So hello everyone, very good evening to all of you. So আমি সবে গম পাইছো যে APSC recently assistant account officer পৰীক্ষা পাতিব গৈ আছে APDCL 23rd March, okay? আমি তাৰ কাৰণে Advait IAS Academy mock test conduct কৰিছিলো. So সেই mock test বোৰৰ ওপৰত আমি ডিসকাশন কৰিম. আমি 10টা mock test আপোনালোকৰ কাৰণে জেনাৰেল নলেজৰ কাৰণে ডিসকাশন কৰিম. ঠিক আছে, যত আমাৰ 50টা কোৱেশ্চন আহিব 50 মাৰ্কছৰ, okay? So আজিৰ পৰা আমি 10টা mock test ডিসকাশন কৰিম 23rd লৈকে, যাতে আপোনালোকৰ পৰীক্ষাত হেল্প হয়। ঠিক আছে, সো কোৱেশ্চনবোৰ আমি আমাৰ এপিডিচিত আগতে কেনেকুৱা ধৰণৰ কোৱেশ্চন আছে সেইটো ওপৰত এনালাইসিস কৰি পেলাই আৰু আমাৰ ৰিসেন্ট ট্ৰেন্ডবোৰ চাই পেলাই এপিএসসি কেনেকৈ কোৱেশ্চন কাটি আছে জিকে পইণ্ট অফ ভিউ পৰা, যেহেতু ইয়াত জেনাৰেল ষ্টাডিজ বুলি লিখা নাই, জেনাৰেল নলেজ লিখা আছে, অ'কে? ইয়াতে আমি সায়েন্স এণ্ড টেকো পঢ়িব লাগিব, এনভাইৰনমেণ্টটো পঢ়িব লাগিব, জিঅ'গ্ৰাফি পঢ়িব লাগিব, পলিটি, হিষ্ট্ৰী, আসাম, অ'কে? গোটেইখিনি পঢ়িব লাগিব। ঠিক আছে, সো সেইমতে চাই পেলাই আমি মক টেষ্ট কণ্ডাক্ট কৰিছো ইয়াতে। সো আমি ইয়াতে মেইনলি জেনাৰেল নলেজৰ মক টেষ্ট কিটা আমি ডিসকাশন কৰিম, ওকে? ফাইন। সো লেট মি নো কোন কোন ক্লাছত প্ৰেজেন্ট আছে আমাৰ আজি, তাৰ পিছত আমি ক্লাছটো ষ্টাৰ্ট কৰিম, ওকে? ফাইন। সো লেটস স্টার্ট দি ক্লাস মাই ডিয়ার স্টুডেন্টস। আজি আমি 30টা কোৱেশ্চন ডিসকাশন কৰিম। ফার্স্ট 15 কোৱেশ্চন মই নিজে ডিসকাশন কৰিম, তাৰ পিছত আমাৰ বাকি কিটা কোৱেশ্চন নেক্সট 15 কোৱেশ্চন উইল বি ডিসকাস বাই সংগীতা মেম, ওকে? ফাইন। সো এতিয়া চাও আমি জিকে পইণ্ট অফ ভিউ পৰা যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আগতে আহিছে। এইকিটা কোৱেশ্চন যিকিটা প্ৰথম কিটা কোৱেশ্চন আহিব 5 to 6 কোৱেশ্চন, এইকিটা আগতে এপিডিচিএলত সুধিছে, মানে AAO পৰীক্ষাতে জেনাৰেল নলেজৰ পেপাৰত আপোনালোকক সুধিছে। গতিকে আমি যিকোনো পৰীক্ষা যেতিয়া কম্পিটিটিভ পৰীক্ষা দিব যাম, আমি সেই অৰ্গানাইজেশ্যনটোৱে কেনেকুৱা ধৰণৰ কোৱেশ্চন আগতে সুধিছে সেইবোৰ জনা বহুত ইম্পৰ্টেণ্ট। ঠিক আছে, পৰীক্ষাটো ক্লিয়াৰ কৰিবৰ কাৰণে। ঠিক আছে, আপোনালোকে নিজে নিজে কমেণ্ট দি যাব যোনে যোনে জানিব, ওকে? এতিয়া চাওক, এইটো এটা সায়েন্স এণ্ড টেকৰ কোৱেশ্চন হয়। এ কেটালিষ্ট ইজ এ সাবষ্টেন্স হুইচ, কেটালিষ্টৰ ওপৰত সুধিছে, ফ্ৰম এইটো কেমিষ্ট্ৰিৰ পৰা আহিছে। ঠিক আছে, সো ষ্টপছ এ কেমিকেল ৰিয়েকশ্যন, হেল্পছ initiate a reaction, increase the speed of reaction and decrease the speed of the reaction. ইয়াৰ কারেক্ট আনসারটো কি হয় মাই ডিয়ার স্টুডেন্ট? ক্যাটালিস্ট তো কি হয় যে ক্যাটালিস্টে কি কৰে, এটা কেমিক্যাল ৰিয়েকশ্যনত কি কৰে, ই তাৰ স্পিডটো কি কৰে, ইনক্রিজ কৰি দিয়ে, ইনক্রিজ দি স্পিড অফ দি ৰিয়েকশ্যন। এইবোৰ আমি ক্লাস 10 বা 12ত যদি কোনোবাই সায়েন্সত পঢ়িছিল, 11 12ত আমি ক্যাটালিস্টৰ বিষয়ে আমি পাইছো, ওকে? সো এইটো আমাৰ এপিডিচিএলত আই থিংক ইট ওয়াজ আস্কড ইন 2016, যেতিয়া আগতে এপিডিচিএল AAO পৰীক্ষাটো কোনে পাতিছিলে, এপিডিচিএল নিজে পাতিছিলে। ঠিক আছে, এতিয়াহে এপিএসএ পাতিব লৈছে, আগতে কিন্তু এপিএসএ পতা নাছিলে। আগতে এসিস্ট্যান্ট ম্যানেজাৰ হওক, AAO হওক, সেই পৰীক্ষাবোৰ এপিডিচিএল নিজে পাতিছিলে। ঠিক আছে, সো তাত এই কোৱেশ্চনটো সুধিছিল। সেইকাৰণে আমি জনা ইম্পৰ্টেণ্ট যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে, কাৰণ কোৱেশ্চন সেট কৰোঁতেও এক্সামিনাৰ কি কৰিব পাৰে, প্ৰিভিয়াছ কোৱেশ্চন কেনেকৈ কাটিছে এপিডিচিএলত তাৰ হেল্প ল'ব পাৰে। গতিকে সেইকাৰণে আমি প্ৰিভিয়াছ কোৱেশ্চনবোৰ চোৱা আমাৰ বহুত ইম্পৰ্টেণ্ট। তেতিয়া আমি গম পাম যে কোনবোৰ টপিক, এতিয়া সায়েন্স এণ্ড টেক বুলি ক'লে আমি কি পঢ়িম, এতিয়া মেবি কেটালিষ্টৰ ওপৰতে কোৱেশ্চন সুধি দিব পাৰে। ঠিক আছে, নেক্সট আমি ডিসকাশন কৰিম নেক্সট কোৱেশ্চন। এইটো ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা আহিছে। ঠিক আছে, ইন হুইচ সিকুৱেন্স ডিড দি ইউৰোপিয়ানছ এৰাইভড ইন ইণ্ডিয়া? সো ইউৰোপিয়ানসকল কেনেকৈ আমাৰ ইণ্ডিয়াত সোমাইছিলে, কোনটো ক্ৰনলজিত তেওঁলোক সোমাইছিলে, প্ৰথমতে কোন আহিছিলে আমাৰ, ওকে? সেইটো আমি কি কৰিব লাগিব, আমি এইটো ক্ৰনলজি অৰ্ডাৰত আমি সজাব লাগিব, ওকে? এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পৰীক্ষাত জেনেৰেলি অহা দেখা যায়, ওকে? সো আমি বহুত বেছি ডিটেইলছত ডিসকাশন নকৰোঁ। ঠিক আছে, সো এডভেন্ট অফ ইউৰোপিয়ান যেতিয়া আমি পঢ়িম, এডভেন্ট অফ ইউৰোপিয়ান মডাৰ্ণ ইণ্ডিয়া আমি যেতিয়া একদম ষ্টাৰ্টিঙতে পঢ়িম, তেতিয়া আমি এইখিনি পাম যে কোনকেইটা প্ৰথমতে সোমাইছিলে, ওকে? সো প্ৰথমতে কোন আহিছিলে আমাৰ ইয়াতে, এডভেন্ট অফ ইউৰোপিয়ান যদি মই পঢ়োঁ, এডভেন্ট অফ ইউৰোপিয়ান যেতিয়া আমি পঢ়িম, তাতে আমি প্ৰথমতে পাম যে প্ৰথমতে আহিছিলে আমাৰ পৰ্তুগীজ সকল, ওকে? তেওঁলোক কেতিয়া আহিছিলে চোৱা, ইয়েৰটো আমি জনা ইম্পৰ্টেণ্ট। দে এৰাইভড এট 1498, দেন আফটাৰ ডেট ডাচ, ওকে? দে এৰাইভড এট 1595 মাই ডিয়াৰ ষ্টুডেণ্টছ। তাৰপিছত কোন আহিছিলে আমাৰ, ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিলে 1600, yes or no? সো এইটো যদি আমি এতিয়া চাওঁ যে কোনকেইটা হ'ব, এতিয়া আমাৰ ফ্ৰেঞ্চ সকল আহিব, তাৰপিছত yes or no? সো ইয়াতে মোৰ অপশ্যনটো কি হ'ব, পৰ্তুগীজ, ডাচ, চি ডি
So C, D, B, A. So this will be my correct answer. Okay? এখিনি আমি চাব লাগিব যে কোৱেশ্যনবোৰ আমি তাৰ ডেপথটো গম পাম যে কেনেকুৱা ধৰণৰ কোৱেশ্যন তেওঁলোকে সুধি আছে। Okay? So আপোনালোকে কি ক'ব, this topic is important. যিকোনো কিতাপত পাই যাব বা গুগল কৰিলেও আপোনালোকে পাই যাব যে আমি গম পাইছো যে এডভেন্ট অফ ইউৰোপিয়ানছটো আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট যে কোন কেতিয়া আমাৰ ইণ্ডিয়াত সোমাইছিলে। Okay? Getting? Fine. So next আমি ডিসকাশন কৰিম next question my dear students. যিমান পাৰো সোনকালে ক্লাছটো শেষ কৰিব চেষ্টা কৰিম যাতে কম সময়ত আমি বেছি কন্টেন্ট আমি ডিসকাশন কৰিব পাৰো। Okay? Who were the first kings to issue gold coins in India? So first gold coin Indiaত কোনে ইস্যু কৰিছিলে, কোন সকলে কৰিছিলে? অপচন কি আছে? Mauryans, Indo-Greeks, Guptas and Kusans. Okay? Correct option to কি হ'ব আমাৰ Indo-Greeks. So তেওঁলোকে কি কৰিছিলে? First they issued gold coin for the first time. Okay? আৰু কুশানছ সকলে কি কৰিছিলে? লাৰ্জ এমাউন্টত তেওঁলোকে কি কৰিছিলে? এক্সপান্ড কৰিছিলে। Okay? ফাৰ্ষ্ট তেওঁলোকে ইস্যু কৰিছিলে okay around 270 BC কেতিয়া কৰিছিলে সেই টাইমটো আমি জানিব লাগিব around okay বহুত বেছি ডিটেইলছ মই ডিসকাশন কৰা নাই around 270 BC এখিনি সময়তে কৰিছিলে getting তাৰ পিছত গোল্ড কইন কোনে সবতকে বেছিকে হেতু খুদিব পাৰে লাৰ্জলি কোনে ইস্যু কৰিছিলে লাৰ্জ এমাউন্টত তেওঁলোকেটো ইনিশিয়ালি ইন্ডোগ্ৰীছ সকলে এটো কি কৰিছিলে এটা সার্কুলেট কৰিছিলে বা ইস্যু কৰিছিলে লাৰ্জলি কোনে ইস্যু কৰিছিলে ইট ওয়াজ বাই কুশনছ লাৰ্জলি এটো পৰীক্ষাত খুদিব পাৰে largely issued gold coins okay so option বোৰৰ পৰা আমি গম পাব লাগিব যে কেনেকৈ সেই অপচনটোৰ পৰা আকৌ বেলেগ এটা কোৱেশ্চন খুদিব পাৰে okay so ইয়াতে আমি গম পালো যে প্ৰথমতে কোনে ইস্যু কৰিছিলে APSC পৰীক্ষাটো আহিছে দে এই কোৱেশ্চনটো আগতে আপোনালোকে যদি সিভিল সাৰ্ভিসৰ পৰীক্ষা বা আমাৰ বেলেগ ডিপাৰ্টমেন্টৰ পৰীক্ষাবোৰ চাই তাতো খুদিছে গোল্ড কইনছৰ ওপৰত কোৱেশ্চন okay so দুটা কোৱেশ্চন ইয়াৰ পৰা খুদিব পাৰে প্ৰথমে কোনে ইস্যু কৰিছিলে আৰু বেছিকৈ কোনে ইস্যু কৰিছিলে ঠিক আছে ফাইন so do comment কোনে কোনে আমাৰ চাই আছো ক্লাছত কমেন্ট কৰিব হোপ আপোনালোকৰ এবো হেল্প কৰিব okay so good afternoon everyone কোন কোন প্ৰেজেন্ট আছে ক্লাছত উদয়ন আছে মাইনা okay কাবা কিবা থাকিলে আপোনালোকে কমেন্ট কৰিব again very common question grand old man of India who is this grand old man of India do comment এবোৰ কি হয় এবোৰ আমাৰ কি হয় these are what repeated question my dear students these are what repeated questions okay so recently আমাৰ যেটো এনফোর্সমেন্ট ইন্সপেক্টৰ পৰীক্ষা হৈ গল তাতো repeated question আহিছে okay so কোনোবাই কমেন্ট কৰে ইমাননো সহজ question আহিবনে সব এই সহজ questionবোৰ যদি আমি কৰিব নোৱাৰো তেতিয়া কি হ'ব পাৰে সিলেকশনৰ যেটো আমাৰ probability টো বহুত কমি যায় ঠিক আছে কেনেকুৱা ধৰণৰ কোৱেশ্চনটা খুদিছে যে এনফোর্সমেন্ট ইন্সপেক্টৰত আহোমৰ ফাৰ্স্ট ক্যাপিটাল কি আছিল খুদিছে ওকে গুৱাহাটী টি অকশন সেন্টাৰ কেতিয়া এস্টাবলিশ কৰিছিল খুদিছে বুজি পাইছনে তেনেকুৱা ধৰণৰ কোৱেশ্চন খুদিছে APSC এনফোর্সমেন্ট ইন্সপেক্টৰত মেবি এটো কোৱেশ্চন আগতে কেইবাবাৰো ৰিপিট কৰিছে গ্ৰ্যান্ড ওল্ড ম্যান অফ ইণ্ডিয়া ওকে এটো কমেন্ট কৰক আপোনালোকে কোনে কোনে কমেন্ট কৰিব পাৰে দেন who knows এইটো কোৱেশ্চন আকৌ খুদিব পাৰে কোনোবাই হয়তো আমি জানো এটো বহুত ভালকে বাট আমাৰ মাজত নজনা মানুহ বহুত আছে ওকে ফৰ দোজ যোনে প্ৰথম বাৰৰ বাবে পৰীক্ষা দিবলৈ গৈছে তেওঁলোকৰ কাৰণে ইম্পৰ্টেন্ট ওকে গেটিং what is the correct answer my dear students it is option D এটা দাদাভাই নৰজি বিষয়ে correct answer is দাদাভাই নৰজি okay so দাদাভাই নৰজিৰ ওপৰত APSC ত বহুত ধৰণৰ কোৱেশ্চন খুদে okay he give the concept of us you know that is the drain of wealth okay এই কনসেপ্টটো তেখেতে দিছিলে okay then quote he wrote a very famous book hey কিতাপখনৰ নামটো কোনোবাই ক'ব পাৰিবানে that famous book য'ত তেওঁ এই ড্ৰেইন অফ ওয়েলথ কনসেপ্টটো এক্সপ্লেইন কৰিছিলে সুধি থাকে পৰীক্ষাত কোনোবাই যদি ক'ব পৰা কোৱা
গতিকে এইটো অপচনৰ পৰা তিনটা কোৱেশ্চন বনাব পাৰে এইটো কোৱেশ্চনৰ পৰা ওকে এই ড্ৰেইন অফ ৱেল্থ কনসেপ্টটো কোনে দিছিলে সেইটো সুধিব পাৰে কাইলে তোমাক সুধিব পাৰে যে তেওঁ লিখা ফেমাস বুকখনৰ কথাও সুধিব পাৰে এনিওয়ান মাই ডিয়াৰ ষ্টুডেন্টস পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ভেৰি গুড কোনে কৈছে আমাৰ পাৰ্থজ্যোতি বৰুৱাই কৈছে ওকে পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া very important maybe কাইলে তোমালোকক এটো খুদিব পাৰে এটো খুদিব পাৰে ওকে ঠিক আছে বাট আমাৰ কাৰণে ইম্পৰ্টেন্ট টপিক হয় যে দাদাভাই নৰজি বিষয়ে আমি কি কৰিব লাগিব আমি পঢ়ি যাব লাগিব at least 5 points important 5 points তোমালোকে পাৰিলে এটা নোট বনাই লবা ওকে how to make notes my dear students okay just wait let me show you so I 50 marks বহুত ইম্পৰ্টেন্ট হয় কিন্তু ইয়াতে এনেকে পঢ়িবা যে তোমালোকে 45 প্লাস এটা আনিব পাৰা কাৰণ বাকিবোৰ সাবজেক্টত মার্কস কমিলো at least যাতে মই এই জিএস পেপাৰখনত যাতে মার্কস মই আনিব পাৰো জিকে পেপাৰখনত ওকে বহুত বেছি টাফ কোৱেশ্চন নাহে ডাইৰেক্ট কোৱেশ্চনে সুধিব পাৰে ওকে আৰু আমাৰ যিকিটা মক টেষ্ট আমি ইয়াতে ডিসকাশন কৰিম ডেফিনেটলি সেইকিটা মক টেষ্টে আপোনালোকক হেল্প কৰিব কাৰণ ইআই পৰীক্ষাটো কেবাটাও কোৱেশ্চন আমাৰ অহা দেখা গৈছে মানে ডাইৰেক্টলি কোৱেশ্চনটো নাহিব পাৰে বাট টপিক মে বি আক্স ওকে টপিকটোৰ ওপৰত কোৱেশ্চন সুধিব পাৰে ওকে সো তোমালোকে কি কৰিবা সোৱা নেক্সট হোৱাট টু ডু নাও সো তোমালোকে দাদাভাই নৰজিৰ ওপৰত ওকে কি কৰিবা মেক 5 points গুগল কৰিলে পাই যাবা ওকে এখিনি লিখি লবা ইট উইল হেল্প ইউ এনেকৈ আমি স্মার্ট স্টাডি কৰিব লাগিব গেটিং ফাইন সো নেক্সট আমি ডিসকাশন কৰিম নেক্সট কোৱেশ্চন নম্বৰ 5 হীৰাকুণ্ড ড্যাম ক'ত আছে মাই ডিয়াৰ ষ্টুডেন্টস কোনে ক'ব পাৰিবা এটো একেবাৰে ৰিপিটেড গতিকে ইয়াৰ পৰা মই কি গম পাইছো যে মোৰ কাৰণে ইম্পৰ্টেন্ট কি হয় যে ড্যামস okay dams are important okay মই ইয়াতে কি গম পালো যে dams are important okay so various dams bur important dams bur ক'ত আছে আমি জানিব লাগিব কোনখন ষ্টেটত আছে কোনখন নদীৰ ওপৰত বান্ধিছে সেই বিষয়ে আমি জানিব লাগিব okay এতিয়া আৰু এটা ফেমাস ড্যাম এটা আছে আমাৰ কোনবা যদি ক'ব পাৰা কোৱাচোন ভাকৰা নাঙ্গল ড্যাম টু আমাৰ কোড আছে ৰিভাৰ এণ্ড ষ্টেট কোনখন নদীৰ ওপৰত আছে কোনখন ষ্টেটত আছে এটো একেবাৰে এটা কি হয় এগেইন এটো ওপৰত কিমানবাৰ পৰীক্ষাত সুধি আছে ঠিকে নাই হীৰাকুণ্ড ড্যামটো কিমানবাৰ পৰীক্ষাত আগতেও সুধিছে আকৌ সুধিব পাৰে ভাকৰা নাঙ্গলৰ ওপৰত আগতেও সুধিছে আকৌ সুধিব পাৰে গতিকে আমি এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ কেতিয়াও কি কৰিব নোৱাৰো মিছ কৰিব নোৱাৰো নহলে সিলেকশনত আমাৰ পাৰ্সেন্টেজটো বহুত probability বহুত কমি যায় ওকে ফাইন mathsৰ কোৱেশ্চন লাগে so we will try to make classes on maths okay mathsৰ ওপৰতো আমি ক্লাস কৰিব কাৰণে চেষ্টা কৰিম ঠিক আছে বাট প্ৰথমতে আমি জিকে কিটা কৰি ল'ব লাগিব ওকে ফাইন এতিয়া জিকিটা কৰি আছো সেইকিটা কৰা mathsটো আমি যেতিয়া কৰিম তেতিয়া আমি mathsৰ ওপৰত ডিসকাশন কৰিম ওকে মই পাৰিলে আমি কি কৰিম যে 4-5টা ক্লাস আমি mathsৰ ওপৰত আমি আনিব কাৰণে চেষ্টা কৰিম ওকে ইম্পৰ্টেন্ট টপিকবোৰৰ ওপৰত গেটিং সো ভাকৰা নাঙ্গলটো আমাৰ ক'ত আছে where is ভাকৰা নাঙ্গল is located which river it is on the Sutlej which state to কোৱা কোনটো ষ্টেটত আছে it is in the state to ক'ব লাগিব দেই and this Hirakud dam is on Mahanadi Odisha district okay মই জাস্ট এক্সাম্পল হিচাপে ভাকৰা নাঙ্গল কৈছো আৰু ইম্পৰ্টেন্ট আছে সেইবোৰ আমি চাব লাগিব ঠিক আছে so it is in Himachal Pradesh লিখি লবা দুনিয়া নাজানা fine okay so go to the next question number 6 the Cripps mission etu ako কৰ পৰা question টো আহিছে etu কৰ পৰা আহিছে question টো this question come from modern India history modern India okay
So Cripps missionok post dated check বুলি কোনে কৈছিলে? Repeated question. Post dated check বুলি কোনে কৈছিলে? It was by do comment. কোনে কৈছিলে post dated check বুলি? Who commented the Cripps mission was a post dated check? It was commented by do comment my dear students. কোনে কোনে চাই আছে? পাৰ্থ, মাইনা আৰু কোন কোন আছে? উদয়ন। কোনে কৈছিলে? by Mahatma Gandhi. Okay, so Cripps mission বিষয়ে আমি details of পিছত discussion কৰিম বা আপোনালোকে এইখিনি আমাৰ explanation পাই যাব। Okay, PDF আমি দিয়া যাম, আপোনালোকে চাই ল'ব পাৰিব। ভুল হৈছে পাৰ্থ যদি ভুল হৈছে। Okay, Divya is right. Okay, so Cripps mission ইণ্ডিয়াত কেতিয়া আহিছিলে বাৰু? এইটো কোনে ক'ব পাৰিব? When it came to India? When it came to India? ইণ্ডিয়াত কেতিয়া আহিছিলে? অপশন দিছো মই 1942, 1940, okay, 1939, 1946. কেতিয়া আহিছিলে? When it came to India, my dear students. এইটো তোমালোকক পৰীক্ষাত সুধিব পাৰে। A B C D Cripps mission কেতিয়া ইণ্ডিয়াত আহিছিলে? It was in 1942. Very good. Actually Cripps mission to asile ki? Cripps mission fail হোৱাৰ কাৰণে তাৰ পিছত আমি কি লঞ্চ কৰিছিলো? কোনটো মোমেন্ট লঞ্চ কৰিছিলো কোৱাচোন? After the failure of the Cripps mission, we have launched the All India movement, a very famous All India movement. At a large আমি mass movement Gandhiji leadership launch কৰিছিলে। কি আছিল হেতু? এইবোৰ কেতিয়াবা আমাৰ chronology maintain কৰি সজাবলৈ দিয়ে। কোৱাচোন কি আছিল? That was, yes, it came to India 22nd March. Date 2 কৈছে কোনোবাই? 22nd March 1942. Okay, so Cripps mission fail হৈছিলে। কাৰণ Cripps mission কি হৈছিলে ইণ্ডিয়াত? To seek ইণ্ডিয়াৰ world war ব্ৰিটিছে হেল্প বিচাৰি পেলাই Cripps mission ইণ্ডিয়াতে আহিছিলে। Okay, আৰু কৈছিলে যে সেকেন্ড ওয়ার্ল্ড ওয়ার শেষ হোৱাৰ পিছত ইণ্ডিয়াক ডমিনিয়ন ষ্টেটাস দিব। হেতুৱে আছিল Cripps mission। ওকে, সেইকাৰণে গান্ধীজীয়ে কি কৈছিলে যে পোস্ট ডেটেড চেক বুলি কৈছিলে। ওকে, এটা Cripps mission ফেইল হ'ল, তাৰ পিছত গান্ধীজীয়ে কি কৈছিলে? এটা অল ইণ্ডিয়া মুভমেন্ট এটা ষ্টাৰ্ট কৰিছিলে। হেতু কি আছিলে? কুইট ইণ্ডিয়া মুভমেন্ট। উদয়ন তালুকদাৰ, ভেৰি গুড। So that was Quit India movement. Very good, very good, very good. So after the failure of the Cripps mission, we have launched that Quit India movement. Getting? আমি এইবোৰ ধুনিয়াকে ডিটেইলছত পঢ়িব লাগিব, যেহেতু গুটেখিনি অবজেক্টিভত যেতিয়া আমি পঢ়িম নহয়, মানে অবজেক্টিভ কোৱেশ্চন হিচাপে পঢ়িলে গুটেখিনি এক্সপ্লেইন কৰাটো ইট ইজ নট পসিবল। ইয়াতে এইবোৰ একানে লৈ আহিছো যাতে আপোনালোকে গম পায় যে কেনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ কোনখিনি টপিকৰ পৰা কোৱেশ্চনবোৰ মডাৰ্ন ইণ্ডিয়া হওক, এনচিয়েন্ট ইণ্ডিয়া হওক, মিডিয়েভেল ইণ্ডিয়া হওক, ইণ্ডিয়ান পলিটি হওক, কোৱেশ্চনবোৰ ক'ৰ পৰা আহি আছে। গেটিং? ফাইন। আৰু এইটোৱে কি কৰে? আপোনালোকক হেল্প কৰিব টু ৰিভাইজ ইয়ৰ প্ৰিপাৰেচনটো ৰিভাইজ কৰাত আপোনালোকক হেল্প কৰিব। ঠিক আছে? সো আজি যদি কোনোবাই পঢ়া নাই তেতিয়া আপোনালোক Cripps মিশনটো এবাৰ পঢ়ি ল'ব। ওকে, ফাইন। সো নেক্সট এটা আকৌ সায়েন্স এন্ড টেকৰ এটা কোৱেশ্চন, জেনাৰেল সায়েন্সৰ এটা কোৱেশ্চন, ৰেইন ড্ৰপস আৰ স্ফেৰিকেল ডিউ টু। হেতু এপিএসসি টো খুদি থাকে। ৰেইন ড্ৰপস বু কিয় স্ফেৰিকেল হয়? কোৱাচোন, ডু কমেন্ট। ৰেইন ড্ৰপ বু কিয় স্ফেৰিকেল হয়? ভিস্কোসিটি অফ ওয়াটাৰ, সারফেস টেনশন, কন্টিনিউয়াস ইভাপোরেশন, এয়ার ফ্রিকশন। What is the correct answer, my dear students? It is because of rain drops bu spherical kiyo hoy to khudise. Why it is spherical? Because of surface tension. Maina, very good. Next, question number 8. Consider the following statement about Moniam Dewan. Moniam Dewan বিষয়ে আমি consider করব। Moniam Dewan was the first Indian tea entrepreneur and commercial tea planter.
He was a martyr in the India's initial freedom struggle of 1857. He established 2 tea states, Sinamora of Jorhat and Senglung near Hunari of Sibsagar. Ekita bhitot kun kita correct hoy khudise. Okay? How many statements are correct regarding Moniam Dewan? So Moniam Dewan, again very important figure of Indian independence movement from Assam. Okay? So here all are correct. All the statements are correct. Gute kitai correct hoy. 2 to correct hoy. Okay? Eta question Moniam Dewanok kar logot phasi disile. Moniam Dewanor logot aru ejonok phasi disile. Kot phasi disile, ketia phasi disile. When he was hanged, along with whom and where? Kune ko paribo? Moniam Dewan was hanged in which place? Kunobe koason kot hang korisile place to koa. Tar pisot koa year to koa, year to. Aru Moniam Dewanor logot aru kak hang korisile? Moniram Dewan no logot aru kak hang korisile? It was very good, Pathajyoti Borua. Purely Borua. Porikar ahi thake de bohubar. Moniam Dewanor logot Purely Borua ketia phasi disile, kot phasi disile? 1858. 1858. Kot, which place? Kot phasi disile? Jorhat ne Sibsagar? Jorhat, Biplop Talukdar, Jorhat. First hang kak korisile etu koason. First hang kak korisile eta koa. First hang kak korisile? First hang kak korisile, ketia korisile, kot korisile? Hetu janibo lebo Assam history ami poile. E Moniam Dewanor loga loge moi aru hitu kothao janibo lebo je first hang kak korisile? Do comment. Kak phasi korisile, ketia phasi disile, kot? Anyone? Na Ohomor pora koi ase moi Ohomor pora. Ohomor pora. Ohomor pora prothom phasi kak disile? It was in the year 1830. Monot porise ne? Purely Fucon aru kak korisile partho koa? Purely Fucon asile aru kun asile? Aru ejon asile? 1830 Purely Fucon, Sibsagar. Aru kak disile? Purely Fuconor logot aru ejon asile? Hetu naam to comment kora. Okay? Then I will go to the next question. Etu ami explanation to apnaloke pai jabo amar explanation ami dia jabo sai lebo ebar. Thik ase? Consider the following statement about the jurisdiction of the Assam Financial Corporation. Okay? Assam Financial Corporation of bikhoye ami sabo lagibo etia. APSC covers the northeastern states of Assam, Nagaland, Manipur and Tripura. APSC also extends its service to the state of Nagaland. Kun kita correct ami uliabo lagibo. Okay? Choose the correct answer. The APSC provides financial assistance to MSME industries within its jurisdiction. Okay? So kun kita correct hoy regarding Assam Financial Corporation. Okay? So here correct answer to hobo amar, see yate amar ki nai, this Nagaland to amar nohoy mane. Okay? Gotike Nagaland to jodi nohoy moi ki eliminate koribo parim? So more option to ki hobo? This is 1 and 3. Buji paisa? MSME industry ko ki koribo? Provide financial assistance die within its jurisdiction. Aru kun kita state ase? Assam, Meghalaya, Manipur and Tripura. Nagaland khon yate nai. Thik ase? So explanation to yate dia ase apnaloke sai lebo paribo. Thik ase? The APSC does not extend its service to the state of Nagaland. So option 2 to amar incorrect. Baki kita mu ki hoy correct. Gotike 1 and 3 are the correct answer. Okay? So APSC is very important. Apnaloke ebar sai jabo. Important for your examination. Next, come to the question number 10. Consider the following measures taken to curb incidence of anemia in Assam. Okay? Weekly iron and folic acid supplementation. Okay? So anemia control koribo karone ki steps
অসম গভৰ্ণমেণ্টে লৈছে এইটোৱে কৰিছে ওকে হাউ মেনি অফ দি এবভ ষ্টেটমেণ্টছ আৰ কাৰেক্ট কিমানটা ষ্টেটমেণ্ট কাৰেক্ট হৈ সুধিছে প্ৰধানমন্ত্ৰী সুৰক্ষা মাতৃত্ব অভিযান ওকে নেশ্যনেল নিউট্ৰিশ্যন মিছন অপাৰেশ্যনেলাইজ ব্লাড বেংক এট ডিষ্ট্ৰিক্ট লেভেল ওকে সো এইকিটা অপচনৰ ভিতৰত কোনকিটা মোৰ কাৰেক্ট হয় হাউ মেনি ষ্টেটমেণ্টছ আৰ কাৰেক্ট সো সি ডি এক্সপিৰিয়েঞ্চ মাই ডিয়াৰ ষ্টুডেণ্টছ যে এনিমিয়া কণ্ট্ৰলৰ কাৰণে কি হয় যে উইকলি আইৰণ আৰু ফলিক এচিড সাপ্লিমেণ্টাৰী ইজ এ মেজাৰ টেকন এইটো এটা লোৱা গৈছে দেন প্ৰধানমন্ত্ৰী সুৰক্ষিত মাতৃত্ব অভিযান is a major taken okay but এইটো যেটো হয় national nutrition mission পোষণ অভিযান is not as specifically mentioned as a part of the measure listed to anemia in Assam okay so all three are correct except option 3 getting so our correct option to ki hobo only 3 statement are correct so পোষণ অভিযান specifically anemia for Assam or karone noy hekane ami hetu incorrect বুলি কৈছো ঠিক আছে পোষণ অভিযান is not specifically for Assam কাৰণ কোৱেশ্চনটো কি কৰিছে এবাৰ চাই লোৱা যে এনিমিয়া ইন আসামৰ কথা কৰিছে ওকে গতিকে এটো নট স্পেসিফিক্যালি মেনশন নাই মানে এটা ন্যাশনাল নিউট্ৰিশন মিশন পোষণ অভিযানটো আমাৰ স্পেসিফিক্যালি অসমৰ এনিমিয়া কন্ট্ৰোল আছে বুলি তাত স্পেসিফিক্যালি মেনশন নাই কিনে কোৱেশ্চনটোত আমি এটো আমি ইনকাৰেক্ট কৰিব পাৰো আদাৰ্স আৰ কাৰেক্ট okay so 3 options are correct go to next question my dear students saras mela recently amar conclude hoise khanapara fieldot okay so saras mela to ki hoy mo kurise swa saras helps rural artisans to sell their products this is correct ki kurise mo correct answer kun kita hoy kurise okay very important it is an initiative exclusively by the central government or initiative hoy janu etu exclusively by the central government is it correct saras provides a platform for self help group from all over India kane hoy janu okay saras aims to create economic opportunities for rural women this is correct option 4 is correct but saras mela to amar gute all over India self help group kane no hoy okay গটিকে অপশন 3 টু মোৰ ইনকারেক্ট আৰু এটো আমাৰ সেন্ট্রাল গভর্নমেন্টৰ ইনিশিয়েটিভ নহয় ইট ইজ ইনিশিয়েটিভ অফ হোৱাট স্টেট গভর্নমেন্ট গটিকে কি হ'ব আমাৰ মোক কারেক্ট অপশন কি হ'ব 1 and 4 this is the correct answer বুজি পালা 1 and 4 is the correct answer okay so ইয়াতে আমি এক্সপেৰিয়েন্স কোৱা আছে যে not all over India গুটে সেলফ হেল্প গ্ৰুপ অল ওভাৰ ইন্ডিয়া নহয় ওকে অনলি আমি কভাৰ কৰিব ইন্ডিয়া অসমৰ ওকে দেন another important is that incorrect যে the saras is implemented under the Assam state rural livelihood mission not exclusively by the central government নহয় এটো state government কৰিছে okay we can eliminate saras mela is important my dear students recently conclude হৈ গৈছে গতিকে we should know about it next come to question number 12 consider the following statement about uniform civil code UCC proposes to replace personal laws based on scriptures and customs of each religion with a common set of laws okay under article 44 of the Indian Constitution of India directs the state to endeavor a secure uniform civil code for its citizens okay the idea of UCC was first introduced in the post independence India to foster national unity okay the concept of UCC was never mentioned during the colonial period in India okay ta kobo lage je kun kita statement amar correct hoy regarding UCC see UCC is in news okay so UCC upot ami জনাটো ইম্পৰ্টেন্ট তো তাৰ ওপৰত আমি কোৱেশ্চন APSC প্ৰিলিমিনাৰী পৰীক্ষা দিবলৈ যাও লাগিলে বা জনগণ ধৰণৰ পৰীক্ষা দিবলৈ নাযাও কিয় আমি UCC আৰ্টিকল কি হয় UCC বিষয়ে আমি জনাটো বহুত বেছি ইম্পৰ্টেন্ট ওকে সি so let's go to the explanation my dear students how many statements are correct so UCC কি হয় আমাৰ correct option কি হ'ব UCC proposes to replace the personal law based on scriptures and customs of each religion with common set of laws so this is our
এটো কি হয় আমাৰ কারেক্ট হয় আৰু আৰ্টিকল 44 টু কনস্টিটিউশন অফ ইন্ডিয়া UCC আমাৰ হয় গতিকে we know about it this is correct the idea of UCC was considered during the colonial period as well not just post independence so UCC বিষয়ে আমাৰ এক colonial period আমাৰ কি কৰা গৈছিল consider কৰা গৈছিল okay just wait the idea of UCC was first introduced in post independence okay so etu নহয় যে post independence তে যে আমাৰ এটো introduce কৰা হৈছিল কিটো নহয় যে colonial period ৰ আমাৰ UCC বিষয়ে কি কৰা গৈছিল চিন্তা কৰা গৈছিল okay getting then this concept is again the concept of UCC was never mentioned during the colonial period this is also wrong statement so gotike মোৰ correct option কি কি হ'ব this 1 and 2 okay this article 44 is very important from your examination point of view UCC আৰু UCC কি কৰিব বিচাৰিছে যে গুটেই যিমানবোৰ পাৰ্সোনাল ল আছে সেই গুটেই পাৰ্সোনাল লবোৰ ৰিপ্লেস কৰি এটা আমি কি কৰিব বিচাৰিছো এটা কমন সেট অফ লজ আমি আনিব বিচাৰিছো okay this is the UCC the UCC proposes to replace personal laws based on scriptures and customs of each religion okay সবৰে যাতে কি হয় আমাৰ personal law বুজাৰে same হয় okay UCC হেতুৱে propose কৰিছে okay so option 1 and 2 is correct so see the next question with reference to the potential of sunrise sector in India consider the following the healthcare sector is considered as sunrise sector okay আমি এটা কিহৰ বিষয় চাই আছো এটা sunrise sector বিষয় পঢ়িছে sunrise sector is again very important my dear students ইয়াৰ পৰা question আমাৰ মেইনছ টো অহা দেখা যায় sunrise sector বিষয় okay কেনেকে question বু আহে importance of sunrise sector in India বা Assam in India's economy okay the healthcare sector is considered as a sunrise sector the infrastructure sector in India is declining and considered as a sunset sector okay the retail sector is expected to generate significant employment in future the electric vehicles are part of the sunset sector due to declining demand so kun kita statement etia mor correct hoy etu khulise how many statements are correct so do consider the question my dear students and try to answer question 1 and 3 2 and 4 kun kita correct hoy do comment my dear students question number 13 so healthcare sector to amar ki hoy eta sunrise sector hoy okay so this is a what correct option healthcare sector is a sunrise sector the infrastructure sector in India is declining and is considered as a sunset sector infrastructure sector to amar yat ki decline hoise neki India okay obviously it is not declining infrastructure to amar develop hoy ase gotike option 2 to mur ki hobo incorrect so 2 to jot jot ase moi ketu eliminate kori dibo parim gotike option thakile ki mur the retail sector is expected to generate significant employment in future okay this is also correct okay 1 and 3 are correct the electric vehicles are part of the sunset sector electric vehicles to amar sunset sector hobo jano so this is a new arising sector electric vehicles okay gotike option 4 to mur ki hobo wrong hobo so this is my correct answer getting so question number 13 to amar ki hoy enako dhano question bu ami expect kori paro gotike we should know about what is sunrise sector and what is sunset sector okay so jibur sector amar sunrise sector hoy ebar apnaloke bhalke sai lobo okay it is very important for your examination point of view okay so new emerging jibur sector ase amar emerging sectors are what jot new possibilities ase employment creation or karone hok okay economic growth hoy hok jot amar high possibility ase in days to come emerging sector these are what the sunrise sector okay so kune comment koise let me know so option A is the correct answer okay very good so we will go to the next question my dear students question number 4 so electric vehicle to amar ki hoy this is sunrise industry hoy part of the sunrise
ইয়াৰ ইনক্ৰিজিং ডিমাণ্ডটো এতিয়া আমাৰ বাঢ়িছে ইলেক্ট্ৰিক ভেহিকলছৰ গতিকে অপশ্যন যিটো আমাৰ 4 দি আছে নট ডিক্লাইনিং ইট ইজ ইনক্ৰিজিং ইম্প্ৰুভ হৈছে আমাৰ এতিয়া ইয়াৰ ডিমাণ্ডটো কি হৈছে বাঢ়ি গৈছে ওকে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ সেক্টৰটো কি হয় এটো এটা আমাৰ কি হয় এটা সানৰাইজ সেক্টৰ হয় ইণ্ডিয়াটো ইনফ্ৰাষ্ট্ৰাকচাৰ এটা ডেভেলপমেন্ট হৈছে তাতে আমি যদি অসমতে চাওঁ কিমান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট আজি হৈ আছে ইন্ডাষ্ট্ৰি হওক হাইৱেজ হওক ব্ৰিজেছ হওক yes or no so many infrastructure development schemes are going on in our state also গতিকে আমি হেতু চাই পেলাই আমি কি কৰিব পাৰো যে we can eliminate these options okay infrastructure sector to এতিয়া আমাৰ কি হয় সানৰাইজ সেক্টৰ হয় ইয়াৰ এটা ডেভেলপমেন্ট হৈ গৈহে আছে in this way it is developing okay it is not sunset sector fine so option বোৰ আমি ভালকে পঢ়িলে আমি কি কৰিব পাৰিম আমি কোৱেশ্চন বোৰ তাত পৰীক্ষাত গৈ পেলাই solve কৰিব পাৰিম but with patience we have to read the options okay next come to next question my dear students with regard to the renewable energy in India consider the following statement এতিয়া আমি renewable energy উপৰ আমি চাম the solar power has a major share in the country's economy renewable energy capacity the total renewable energy capacity in India is around 180 gigawatts of December 2023 about 60% of the electricity generated in India is from renewable energy so how many statements are correctly mentioned eta correct hai question number 14 my dear students so here you will find amar India ki hoy solar power has a major share in the country's current renewable energy solar power hoy bortoman amar India this is correct one is correct okay so yate jodi moi saw je amar total electricity 60% electricity amar renewable energy par etia oha na it is almost around 40% not more than that okay around 40% 40 to 45% তাতকে বেছি নহয় গতিকে 60% নহয় মানে গতিকে অপচন 3 টো মোৰ কি হয় wrong হয় অপচন 3 টো যত যত আছে I can eliminate so option 1 is the correct answer 1 and 2 okay so আমি যেহেতু APDCL পৰীক্ষা দিব গৈ আছো আৰু APDCL পাৱাৰ ৰিলেটেড হয় গতিকে আপোনালোকে এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ এক্সপেক্ট ষ্টেটমেন্ট বেস কোৱেশ্চনবোৰ এক্সপেক্ট কৰিব পাৰে okay so next question number 15 consider the following statement about the Dravida style of temple architecture so Dravida style emerged during the same period as of Nagara style okay so temple architecture etu pa ami eta kotha gom paisi je amar kane important ki hoy je temple architecture jikunu porikhat ahi thake mainly ami e Dravida aru Nagara e duta ami bhalke janibo laibo okay so Nagara style to ami code adopt kora dekha jay etu this is in the North India temple por dekha jay aru Dravida style to ami code dekha jay it is mainly in the South India okay so I will take a special class on temple architecture my dear students it will help you so tetia ami details of discussion korum je various amar Dravida style of temple architecture aru Nagara style of temple architecture moje ki difference ase okay main features bu ki hoy getting so yata apnaloke comment korok what is the correct answer okay the Dravida style emerged during the same period as the Nagara style same samoyte emerge hoisile develop hoisile aru the Dravida temples are enclosed within a compound wall telok boundary wall thake okay this is correct okay the main temple tower of Dravida style is known as Shikhara this is not correct etu Shikhara buli nokoy etu koy this is known as wait Bimana okay this is okay so option 3 to more ki hobo incorrect hobo so how many statements are correct only 2 statements are correct okay so iman khini asile this 15 questions moi discussion korilu hopefully apnaloke topics bu gom paise je kenekwa dhৰণৰ topic pa question bu ahibo so next 15 question will be discussed by Sangeeta ma'am okay thank you
Hello everyone. Good evening. I hope সকলো ভালে আছে. Already JP sir গোটেই কথাখিনি কৈছে regarding the exam 23rd ত হ'ব গৈ আছে. So আপোনালোকৰ সকলোৰে হেল্প হোৱাকে আমি মক টেষ্ট যিখিনি কণ্ডাক্ট কৰিছোঁ সেইখিনি অলপমান ৰিভিজন কৰিবৰ কাৰণে লৈ আহিছোঁ ৰাইট চ' 15টা কুৱেশ্যন JP ছাৰে ডিছকাছ কৰিলে বাকী 15টা মই ডিছকাছ কৰিম আই হোপ যিখিনি আমি ইনফৰ্মেশ্যন আপোনালোকক থ্ৰু দ্য মক টেষ্ট কৈ আছোঁ আপোনালোকৰ এক্সামৰ কাৰণে হেল্পফুল হ'ব অ'কে আৰু লাইভ ইণ্টাৰেক্ট কৰি থাকিলে আমাৰো ভাল লাগে চ' যদি আনচাৰ্ছবোৰ জানে বা যদি গেছ কৰিছে দেন কাইণ্ডলি কমেণ্ট ছেকশ্যনত জনাওক তেতিয়া active participation hole amar enthusiasm ta amaru thake okay so start koru for amar 16 number question to koise which of the following statements about corporate social responsibility is or are correct mane amak yat koise corporate social responsibility okay CSR so I hope bahute hunise kisumane nuhunibo pare but actually এই টার্মটো আজিকালি বহুতে পপুলার হয় কর্পোরেট সোশ্যাল রেসপন্সিবিলিটি সো তার উপর এটো কোয়েশ্চন আহিছে এটা যেহেতু আমি APDCL or বা AAO এর এক্সাম হয়েছে রাইট যোনটো APSC কন্ডাক্ট কৰি আছে তো অলপ এইখিনি কনসেপ্ট আমি জানাটো খুব নেসেসারি ওকে সো প্রথম স্টেটমেন্টত কৈছে যে CSR is a concept that was originally voluntary and became mandatory in India through Companies Amendment Act of 2013 মানে ইয়াত কৈছে যে যোনটো Companies Management Amendment Act হয় 2013 or hey Companies Amendment Act or জৰিয়তে এই কনসেপ্টটো কি কৰিলে ম্যান্ডেটৰি কৰি দিলে কিন্তু ইনিশিয়ালি যোনটো CSR কনসেপ্ট কর্পোরেট সোশ্যাল রেসপন্সিবিলিটি কনসেপ্টটো ভলান্টারি আছিল ওকে সো এতিয়া কথাটো হৈছে যে CSR কি হয় ওকে কর্পোরেট সোশ্যাল রেসপন্সিবিলিটি মানে হৈছে যোনবোৰ কর্পোরেট বিজনেস বা প্রাইভেট অর্গানাইজেশন মেইনলি কর্পোরেশনস যোনবোৰ থাকে এটা যেনেকে আমি যদি প্ৰাইভেট সেক্টৰটো বাদ দি যদি আমি গভৰ্ণমেণ্ট সেক্টৰৰ কথা চাওঁ পাব্লিক সেক্টৰ যদি চাওঁ সো আলটিমেটলি যিমানবোৰ আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আন্ডাৰত বা যিবোৰ ষ্টেট গভৰ্ণমেণ্ট আছে ষ্টেট গভৰ্ণমেণ্টৰ আন্ডাৰৰ যোনবোৰ অৰ্গেনাইজেশ্যনছ বা ইনষ্টিটিউশ্যনছ থাকে সো তেওঁলোকৰ মেইন ৰেছপন্সিবিলিটি কি হয় আলটিমেটলি টু গিভ ছাৰ্ভিচ টু দ্য পাব্লিক ৰাইট সো সেইকাৰণে গভৰ্ণমেণ্ট সেক্টৰ বা পাব্লিক সেক্টৰ সেইটো বুলি ক'লে আমি বুজো যে পাব্লিকক ছাৰ্ভিচ দিয়াটো ৰাইট ফৰ দ্য ছাৰ্ভিচ অফ দ্য পিপল ৰাইট কিন্তু যোনবোৰ প্ৰাইভেট অৰ্গেনাইজেশ্যনছ থাকে বা যোনবোৰ বিজনেছ অৰিয়েণ্টেড কৰ্পৰেটছ থাকে সো তেওঁলোকৰ মেইন মোটিভটো ইয়েছ ইট ইজ ফৰ দ্য ছাৰ্ভিচ অফ দ্য পিপল বাট তেওঁলোকৰ প্ৰফিটছ বা বিজনেছ অৰিয়েণ্টেড মোটিভটো বেছি গুৰুত্ব দিয়ে ৰাইট সেইকাৰণে কি হয় এই যে কৰ্পৰেশ্যনছ বা বিগ ইণ্ডাষ্ট্ৰিজ এণ্ড অল থাকে তেওঁলোকে আমাৰ ছ'চিয়েল ৰেছপন্সিবিলিটিত কেনেকৈ কণ্ট্ৰিবিউট কৰিব ৰাইট মানে ছ'চিয়েল সেক্টৰত ৰিগাৰ্ডিং দ্য ছ'চিয়েল ৰেছপন্সিবিলিটি যে সমাজ কল্যাণৰ ক্ষেত্ৰত তেওঁলোকৰ কি কণ্ট্ৰিবিউশ্যন থাকিব চ' সেইটো কাৰণে কি হয় প্ৰত্যেক এনেকুৱা বিগ ইণ্ডাষ্ট্ৰিজ বিগ বিজনেছেছৰ তাতে এটা CSR ফাণ্ড ক্ৰিয়েট কৰা এটা ৰেছপন্সিবিলিটি আছে তেওঁলোকৰ ৰাইট চ' সেই যোনটো ফাণ্ড থাকিব সেই ফাণ্ডটো তেওঁলোকে কি কৰিব ইউটিলাইজ কৰি এনেকুৱা কিছুমান তেওঁলোকে কাম কৰিব ইনিচিয়েটিভছ ল'ব যাৰ জৰিয়তে কি হয় অভাৰঅল ছ'চিয়েল ৱেলফেয়াৰ হয় ৰাইট ছ'চাইটিত যাতে সেই ৱেলফেয়াৰটো তেওঁলোকে কণ্ট্ৰিবিউট কৰিব পাৰে ওকে চ' সেইকাৰণে CSR কৰ্পৰেট ছ'চিয়েল ৰেছপন্সিবিলিটি চ' আল্টিমেটলি ছ'চিয়েল যোনটো কনচেপ্ট ছ'চিয়েল যোনটো ফেক্টৰ সেইটো কনচিডাৰ কৰি তেওঁলোকৰ এই যোনটো ফাণ্ডিং সেই ফাণ্ডিংটো ইনিচিয়েট কৰা হয় ৰাইট এতিয়া যেনেকৈ যদি আমি চাওঁ যেনেকৈ ONGC এণ্ড অল বিগ ইণ্ডাষ্ট্ৰিজ এণ্ড অল তেওঁলোকৰ CSR ফাণ্ড থাকে চ' তেওঁলোকে কি কৰিব পাৰে ইডাৰ নিজৰ ফালৰ পৰা নাইবা NGO লগত তেওঁলোকে NGOs বিলাকৰ লগত বা বেলেগ ডিপাৰ্টমেণ্টৰ লগত তেওঁলোকে এগ্ৰিমেণ্ট কৰি কি কৰে এনেকুৱা কিছুমান স্কিমছ চলাব কিছুমান ইনিচিয়েটিভ ল'ব যাৰ জৰিয়তে তেওঁলোকে কি কৰিব ছ'চিয়েল ডেভেলপমেণ্টত ছ'চিয়েল গ্ৰ'থত কণ্ট্ৰিবিউট কৰিব অ'কে চ' ছেকেণ্ড ষ্টেটমেণ্টটোত কৈছে CSR activities are required to be deployed only in the areas where companies operate according to the act মানে যোনটো এৰিয়াত এই কোম্পানীটোৱে অপাৰেট কৰে যদি অসমত অপাৰেট কৰি আছে অকল অসমতে তেওঁলোকে সেইখিনি CSR এক্টিভিটি কৰিব পাৰিব ৰাইট মানে সেই ফাণ্ডটো CSR ফাণ্ড ইউটিলাইজ কৰি কিবা কাম কৰিব পাৰিব মানে অনলি ঠিক আছে এনেকুৱা ধৰণৰ ষ্টেটমেণ্ট খুব ক্ৰিটিকেল হৈ যায় চ' অনলি কৈছে যে অকল য'ত তেওঁলোকে অপাৰেট কৰি আছে তাতহে এক্টিভিটিবোৰ চলিব সেনেকৈ কৈছে ৰাইট আৰু কৈছে যে CSR ফাণ্ডিং ইজ ইভেনলি ডিষ্ট্ৰিবিউটেড এক্ৰছ অল ষ্টেটছ ইণ্ডিয়াৰ গোটেইকেইখন ষ্টেটত এই CSR ফাণ্ডিং যিটো হয় সেইটো
ইভেনলি ডিস্ট্ৰিবিউটেড হৈ আছে বুলি কৈছে মানে সবতে সমান বুলি কৈছে ৰাইট সো এই তিনটা স্টেটমেন্টৰ ভিতৰত কাৰেক্টলি কোনগিটা আছে সুধিছে অপশনত 1 2 আছে 1 and 3 আছে 2 and 3 আছে আৰু all of the above আছে সো কি হ'ব আনসাৰটো এনিওয়ান Okay, so answer to hobo 1 and 2 only. Okay, so originally যোনটো CSR concept সেইটো voluntary আছিলে মানে যোনে বিচাৰে তেওঁলোকে funding utilize কৰিব পাৰিছিলে social responsibility কিন্তু যেতিয়া companies amendment act আহিলে 2013 ৰ তেতিয়া এটো mandatory কৰি দিলে so এতিয়া companies বিলাকৰ এটো mandatory যে তেওঁলোকে এটা CSR fund ৰাখিব লাগিব আৰু সেই fundটো তেওঁলোকে utilize কৰিব লাগিব okay then আৰু companies act এটো specify কৰে যে CSR activity tathe conduct koribo jot companies bu operate kori ase okay and third to incorrect hoy because jibu funding hetu all over India evenly distributed nohoy because only in a few states with 10 states receiving 80% of all CSR funds okay 10 kon state ot 80% CSR funds jundu receive kore so mainly ami etu gom palu je evenly distributed nohoy state এখন state an এখন state লগে vary কৰিব পাৰে okay thanks then next question consider the following statements regarding the GST council okay GST council ৰ ওপৰত statement কেটামান দিছে first statement to কৈছে যে যোনটো GST council হেতু আমাৰ ইন্ডিয়ান কনস্টিটিউশন সংবিধানৰ আৰ্টিকেল 279A জৰিয়তে এস্টাবলিশ কৰিছিলে বুলি কৈছে then chairperson আমাৰ ফাইনান্স মিনিষ্টাৰ বুলি কৈছে ওকে ইউনিয়ন জোন ফাইনান্স মিনিষ্টাৰ থাকে যেনেকৈ এট প্ৰেজেন্ট আমাৰ নিৰ্মলা সীতাৰামন তেখেত GST কাউন্সিলৰ চেয়াৰপাৰসন বুলি কৈছে এভৰি ডিসিশন ইন দ্য GST কাউন্সিলস ৰিকুৱায়াৰ্স এ ইউনানিমাস ভোট অফ অল মেম্বাৰ্স মানে কৈছে যে যিমান কিজন মেম্বাৰ থাকিব গুটেই কেইজনৰ ভোট লাগিব সহায় লাগিব যিকোনো এটা ডিসিশনৰ কাৰণে ওকে সকলোৰে সাপোৰ্ট লাগিব মানে এভৰিওয়ান যদি যিমান কিজন মেম্বাৰ থাকে সবে হা কৰিব লাগিব যিকোনো এটা ডিসিশনৰ কাৰণে ৰাইট দেন যোনবোৰ ৰিকমেন্ডেশনস দিয়ে GST কাউন্সিলে হেবোৰ বাইন্ডিং বুলি কৈছে অন both union and state government এটা যি ৰিকমেন্ডেশন দিব GST কাউন্সিলে হে ৰিকমেন্ডেশন it is binding মানে ফলো কৰিব লাগিবই must be state government বা union government হে কথাখিনি কৈছে সো কোনটো স্টেটমেন্ট কাৰেক্ট দিছে 1 2 অপশন আছে 1 2 3 4 1 and 2 1 2 3 1 2 and 4 বা all of the above কোনটো হ'ব answer anyone কি হ'ব answer টো so আমাৰ GST council আমি যোনটো goods and services tax right so implementationৰ কাৰণে আমাৰ GST council কি হয় I think শুনিছো সকলোৱে ওকে এজনে অপশন এ বুলি কৈছে বাকি কেজন প্ৰথম দুটো আমি চাওক এইখিনি স্টেটমেন্ট খুব এইখিনি কথা বহুত ইম্পৰ্টেন্ট হয় এটো এক্সাম পার্সপেক্টিভ বা নরমাল এক্সাম পার্সপেক্টিভ পর বিকজ এনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে ওকে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে বিকজ আজিকালি কোৱেশ্চনবোৰ ডাইৰেক্ট ওয়ান লাইন আনসার নাথাকে প্ৰায় স্টেটমেন্ট দি দিব আমি স্টেটমেন্ট গিটা কারেক্ট কোনগিটা ৰং আমি ক'ব লাগিব আৰু যিকোনো এটা পাৰ্টিকুলাৰ টপিকৰ ওপৰত আমি হোলিস্টিক্যালি আমি ওভাৰঅল এটা যদি নলেজ থাকে তেতিয়াহে আমি গুটে স্টেটমেন্ট গিটা জাজ কৰিব পাৰিম এটা যেনেকৈ GST কাউন্সিলৰ কথা যদি আহে এইগিটা স্টেটমেন্ট আমি জানিবই লাগিব ৰাইট আৰু লগতে বাকি GST কাউন্সিলত কোন আছে মেম্বাৰ কেজন আছে ৰাইট চেয়াৰপাৰসন কোন হয় সংবিধানৰ কোনটো আৰ্টিকেলত আছে তেওঁলোকে কি কাম কৰিছে লাষ্ট GST কাউন্সিলৰ মিটিং কোনখন হৈ গল ৰিসেন্ট ৰাইট কিমান নম্বৰ মিটিং হৈ গল সো এইখিনি ইনফৰমেশন জানাটো খুব নেসেসারি সো আমি এটাটো কথা গম পালো যে GST কাউন্সিলৰ আমাৰ কোন থাকে এজন চেয়াৰপাৰসন থাকিব ওকে এটো স্টেটমেন্টটো কারেক্ট আৰু চেয়াৰপাৰসন জন কোন হয় ইউনিয়নৰ সেন্ট্ৰেলৰ জন ফাইনান্স মিনিষ্টাৰ সো এট প্ৰেজেন্ট আমাৰ নিৰ্মলা সীতাৰামন ৰাইট আৰু তাৰ পিছত চেয়াৰপাৰসনৰ লগতে মেম্বাৰ্স থাকে ঠিক আছে
সো মেম্বাৰ যেনেকে ইউনিয়ন যোন মিনিষ্টাৰ থাকিব ইন চাৰ্জ অফ ৰেভিনিউ মিনিষ্টাৰ অফ ষ্টেট ইন চাৰ্জ অফ ৰেভিনিউ যোন থাকে তেখেত থাকিব ইউনিয়নৰ দুজন মিনিষ্টাৰ থাকিব এজনটো ফাইনেন্স মিনিষ্টাৰ আৰু আনজন যোনটো ৰেভিনিউ বা ফাইনেন্সৰ মিনিষ্টাৰ অফ ষ্টেট ইন চাৰ্জ তেখেত থাকিব বাকি প্ৰত্যেকখন ষ্টেটৰে কি হ'ব এজন এজন নমিনেটেড পাৰ্সন থাকিব যেনেকৈ যদি অসমৰ থাকে অসমৰ মেবি ফাইনেন্স মিনিষ্টাৰ থাকিব পাৰে বা ফাইনেন্স মিনিষ্টাৰৰ জেগাত আমাৰ বেলেগ মিনিষ্টাৰ ইন চাৰ্জ অফ ৰেভিনিউ বা ফাইনেন্স যোন থাকে আমি বা এজন ব্যক্তি যাব পাৰে ৰাইট সো অটোমেটিকলি ইডাৰ প্ৰত্যেক ষ্টেটৰে ফাইনেন্স মিনিষ্টাৰ মেম্বাৰ হ'ব পাৰে বা এজন ৰিপ্ৰেজেন্টেটিভ তাতে যাব পাৰে সো বেসিক্যালি গোটেই ষ্টেট কেইখনৰে ফাইনেন্স বা ৰেভিনিউ মিনিষ্টাৰ আৰু লগতে চেন্ট্ৰেলৰ আমাৰ ফাইনেন্স মিনিষ্টাৰ আৰু মিনিষ্টাৰ অফ ষ্টেট ইন চাৰ্জ অফ ৰেভিনিউ বা ফাইনেন্স ৰাইট সো সেইকেইজন আমাৰ মেম্বাৰ হ'ল ৰাইট দেন আমাৰ যোন জিএসটি কাউন্সিলৰ যিখিনি মিটিং হ'ব যিখিনি মিটিঙত যিখিনি ডিছকাশ্যনছ হ'ব সেইখিনি বাইণ্ডিং হয় নে নহয় ৰাইট সেইটো আছে আৰু গোটেই কেইজনৰে এটা ইউনিয়নিমাস ভোট লাগে বুলি কৈছে মানে গোটেই কেইজনে ডিসিশন এটা ল'ব কাৰণে গোটেই কেইজনে তাত হা থাকিব লাগিব সেইটো কৈছে ৰাইট আৰু নেক্সটটো আমাৰ কৈছে যে কনস্টিটিউশনাল বডি obviously হয় হেতু আমি জানোৱে ৰাইট সো কি হ'ব আনসাৰটো ওকে বি বুলিও কৈছে আনসাৰটো এ হয় একচুয়ালি বিকজ 3 টো আমাৰ কি আছে 3 টো ইনকাৰেক্ট ওকে যোনবোৰ ডিসিশন আছে হেতু বাই মেজৰিটি অফ 75% weighted votes not unanimous voting ওকে ঠিক আছে যোনটো ডিসিশন ল'ব জিএসটি কাউন্সিলে ফাইনাল যেটো ডিসিশন ল'ব তেওঁলোকে কিছুমান ৰেকমেন্ডেশন দিয়ে ৰাইট কি দিয়ে আমি জাস্ট অলপ পিছতে ডিসকাস কৰিম তেওঁলোকে যিখিনি ৰেকমেন্ডেশন দিব হে ৰেকমেন্ডেশন খিনি কেতিয়া আহিব যেতিয়া গোটেই মেম্বাৰে ডিসিশন ল'ব ৰাইট আৰু হে ডিসিশন খিনি ল'ব কাৰণে কি হ'ব লাগিব মেজৰিটি অফ 75% হ'ব লাগিব প্ৰেজিমান থাকে তাৰ 75% মেজৰিটি ভোটটো দিব লাগিব ৰাইট আৰু 4 টো কৈছে যে যোনখিনি recommendation GST council দিব these are not binding এটো নহয় যে যি কৈছে এটো কৰিবই লাগিব but it hold the persuasive value for implementation তো ultimately implementation কৰিব কাৰণে এটা value থাকে তেওঁলোকৰ because obviously তেওঁলোকে কি কৰিব এটা input দিছে right আৰু সেই input খিনি গভৰ্নমেন্টে ইউজ কৰিব পাৰে right but এটো কটো লিখা নাই যে it is mandatory ঠিক আছে এতিয়া আমাৰ লাষ্ট 55th number of GST council meeting হৈ গল okay December right তো তাতে কিছুমান recommendations দিছিলে okay so কেনেকুৱা ধৰণৰ recommendations কোনবাই ক'ব পাৰিব নেকি এনে শুনিছে নেকি okay উদ্দেন তালুকদাৰ একো নাই yes তুমি আপুনি প্ৰথম যোনটো কৈছিলে হেতুৱে কাৰেক্ট আছিলে কি So recent যোনটো 55th হৈ গল 55th GST council meeting হৈ গল তাত কি দিছিলে তাত এটা recommendation দিছিলে যে যোনটো আমাৰ fortified canal rice okay fortified canal rice fortified canal rice okay yes যোনবোৰ fortified rice মানে আমাৰ যোনবোৰ rice হেতু কি কয় fortify কৰি তাত folic acid and কিছুমান যোনবোৰ necessary আমাৰ vitamins and minerals লাগে right হেবোৰ ইনডিউস কৰি পেলাই আমাৰ যোনটো গভৰ্নমেন্টে fortified rice canals ৰিলিজ কৰে right হে fortified যোনবোৰ rice canals তাৰে ওপৰত কি কৰিব দিছিলে ক'ব পাৰিব নি কি ৰিডাকশন কিমান % কৰিব দিছিলে anyone ইয়াতে GST reduction 5% কৰিব দিছিলে ঠিক আছে reduction in GST rate to 5% okay যোনটো fortified rice canal তাতে যোনটো GST implement কৰে তাতে reduction কৰিব দিছিলে 5% right then আৰু কি কৰিছিলে anyone যোন কিজন লাইভ আছে ক'ব পাৰে আপোনালোকে এটা বস্তুৰ ওপৰত ফুললি GST এক্সাম কৰিব দিছিল আৰু হে কিহৰ ওপৰত আৰু হে টপিকটো এতিয়া ৰিসেন্ট আমাৰ বায়োটেকনলজি ফিল্ডত খুবেই চৰ্চিত হৈ আছে হেতু হৈছে জিন থেৰাপি ঠিক আছে সো যোনটো জিন থেৰাপি তাক GST পৰা ফুললি এক্সাম কৰিব দিছিল ৰাইট এনিওয়ান আৰু কি কৰিব দিছে আৰু
যোনবোৰ NBFCs and মেইন যোনবোৰ নন বেংকিং ফাইনেন্সিয়েল কৰ্পৰেশ্যনছ বা বেংকিং ছেক্টৰ যোনবোৰ বৰোৱাৰে যেতিয়া লোন ল'লে ডিফল্ট কৰে যোনটো পেনেল চাৰ্জ লগায় ৰাইট কোনোবাই বৰোৱাৰে পইচা লৈছে NBFC পৰা বেংকৰ পৰা আৰু তাৰপিছত কি কৰে যদি ডিফল্টাৰ হৈ যায় তেতিয়াহ'লে পেনেল চাৰ্জেছ কিছুমান নলগাই জানো চ' সেই যোনটো পেনেল চাৰ্জ লগায় তাতো GST নলগাবৰ কাৰণে তেওঁলোকে ৰিকমেণ্ডেশ্যন কৰিছিলে চ' এইকেইটা জনাটো আমি খুব ইম্পৰ্টেণ্ট এটা হৈছে ফৰ্টিফাইড কেনেল ৰাইটছত GST ৰিডাকশ্যন কথা কৈছিলে আৰু ফুল্লি এক্সাম কৰিছে GST ইন জিন থেৰাপি ঠিক আছে চ' এইকেইটা মেইন ৰেকমেণ্ডেশ্যন আছিলে যোনটো ৰিচেণ্টলি 55th নাম্বাৰ অফ GST কাউন্সিল মিটিং আমাৰ হৈ গৈছে অ'কে চ' দিছ ইজ ইম্পৰ্টেণ্ট এণ্ড আমি অলৰেডি ক'লোৱে আৰ্টিকেল কোনটো 279A দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট সংবিধানৰ 279A যোনটো আমাৰ আৰ্টিকেল তাতে আমাৰ GST কাউন্সিলৰ কথা মেনশ্যন আছে আৰু সেইকাৰণে আমি অবভিয়াছলি গম পাইছোঁ যে আমাৰ GST কাউন্সিলটো কি হয় এটা কনষ্টিটিউচনেল বডি হয় ৰাইট চ' ইট ইজ এ কনষ্টিটিউচনেল বডি আমাৰ সংবিধানত ইয়াৰ কথা উল্লেখ আছে অ'কে এতিয়া আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব কোনটো এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে ইনক্লুড কৰা হৈছিলে GST কিমান নম্বৰ এনিৱান কমেণ্ট কৰিব যে কোনটো এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে আমাৰ GST কাউন্সিল ইনক্লুড কৰা হৈছিলে সংবিধান ঠিক আছে অ'কে দিছ ইজ এ হোমৱৰ্ক দেন নেক্সট কুৱেশ্যন হুইচ Okay, what is the primary aim of Mission Life as described by Niti Aayog? Okay, Mission Life, it is very important. A question to kotha APSC agote hudise. Okay, aru in fact APSC juntu combined competitive exam or mains to hudise. Gotike topic too important hoy aru APSC hudise question. So Mission Life for primary aim ki? Mission Life. Aru mainly ami Mission Life buli kole ki bujo? Anyone? শুনিছেনে আপোনালোকে নিশ্চয় শুনিছে মিশন লাইফ নিউজতো থাকে এইবিলাক বস্তু এনিওয়ান আৰু এটো কোৱেশ্চন সুধিছে APSC যোনটো লাইফ কৈছো এই লাইফৰ ফুল ফৰ্মটো কি এনিওয়ান কোনবাই ক'ব পাৰিব very important life mission life মানে হৈছে lifestyle for environment ঠিক আছে lifestyle for environment so etu kyo important because amar India this is an initiative by India a movement to it is led by India kyo amar Indian prime minister kunba kobo paribo এটো বহুত কোন এটা মানে সিগনিফিকেন্ট গ্লোবাল ইভেন্টত এটো লঞ্চ হৈছিল যোনটো আমাৰ COP26 কি হয় কনফারেন্স অফ পার্টিস ওকে COP26 কোড হৈছিল গ্লাসগো এটো বাৰু পুৰণা কিন্তু ইম্পৰ্টেন্ট হয় COP26 গ্লাসগোত হৈছিল ওকে সো এটো কনফারেন্স অফ পার্টিস 26 ত ইন্ডিয়াৰ পৰা এটো মিশন গ্লোবাল মুভমেন্ট লঞ্চ হৈছিল প্ৰাইম মিনিষ্টাৰ মোদীয়ে লঞ্চ কৰিছিল তাতে আৰু দ্যাট ইজ মিশন ফৰ লাইফ দ্যাট মানে মিশন লাইফ ইজ লাইফষ্টাইল ফৰ এনভায়ৰনমেন্ট সো আলটিমেটলি আমি এজ এ কমিউনিটি বা এজ এ ইন্ডিভিজুৱেল আমি কেনেকে এনভায়ৰনমেন্ট প্ৰটেক্ট কৰিব কাৰণে কনজাৰ্ভ কৰিব কাৰণে আমি কন্ট্ৰিবিউট কৰিব পাৰো সো আমাৰ লাইফষ্টাইলৰ চেঞ্জেস কি আনিব লাগিব বা আমি থ্ৰু আৱাৰ লাইফষ্টাইল কেনেকে আমি এনভায়ৰনমেন্টটো protect কৰিব পাৰো বা কনজাৰ্ভ কৰিব পাৰো সো এটো এটা মাস গ্লোবাল মুভমেন্ট আৰু এটো কোনে ইনিশিয়েট কৰিছিল ইন্ডিয়াই কোড কৰিছিল COP26 ওকে সো দিস ইজ ভেৰি ইম্পৰ্টেন্ট ৰাইট সো কি হ'ব obviously আনসাৰটো good B right মৰমি আৰু বিপ্লৱ very good okay
So B. So ultimately আমি নিজৰ যোনটো আমি to change our collective approach towards sustainable. আমি যোনটো sustainable development কথা কৈ থাকো, sustainability কি হয় যাতে আমি যোনবোৰ আমাৰ present resources আছে আমি সেইবোৰ judiciously use কৰো, right? আমি present resource বোৰ যাতে judiciously use কৰো যাতে সেইখিনি resource আমাৰ future generation use কৰিব পাৰে, right? আমি যাতে resource টো exploit নকৰো, right? Sustainable development goal আমাৰ 17টা SDG goals আছে, right? So SDG goals খিনিও বহুত important হয়, okay? Zero hunger, no poverty, right? Education and all, life below water, etc, etc, right? এই 17টা goal বহুত important হয়, so আমি এইখিনি জানাটো খুব necessary, right? Okay, এতিয়া মই ইয়াত যেটো COP26 ৰ কথা কলো, recent last COP কোনটো number of হৈ গৈছে আৰু ক'ত হৈ গৈছে? Anyone? Last year কোনটো COP হৈছিলে? Conference of Party 29, okay? আৰু ক'ত হৈছিলে? কোনখন কান্ট্ৰিত হৈছিলে বা কোনটো ৰিজনত হৈছিলে? Very important. Anyone? Comment sectionত আপোনালোকে জনাব যে Conference of Parties 29 কোনখন কান্ট্ৰিত হৈছিলে? That is also a very important question. Maybe examot আহিব পাৰে, right? Okay. Then next question, which of the following is not one of the pillars of the Export Preparedness Index? Export Preparedness Index যোনটো হয় সেই ইনডেক্সটোৰ কোনটো তলত দিয়াৰ কোনটো পিলাৰ নহয় সুধিছে? not. So questionত থাকিব not one of the pillars সুধিছে, policy, business ecosystem, healthcare, infrastructure, export ecosystem. So কি হ'ব আনসাৰটো? এটো এটা ইনডেক্স হয়, okay? উদয়নে আনসাৰটো কৈছে COP29 বাকু আজাৰবাইজানত হৈছিলে, very good. I hope বাকি কিজনেও জানে আৰু খুব ইম্পৰ্টেন্ট হয় এনেকুৱা Conference of Parties and all যিবোৰ climate related events বা international যোনবোৰ আমাৰ agreements and all হৈ থাকে সেইখিনি আমাৰ exam perspective বা খুবেই important. এতিয়া মই environmental কথা কৈ আছোৱে যিহেতু, so আমি আজি কি হয় আমাৰ আজি 3rd March, right? আজি আমাৰ এটা খুবেই important day হয়, কি হয়? World Wildlife Day. Very important. So 3rd March is celebrated as what? World Wildlife Day every year, okay? কোনে ইনিশিয়েট কৰিছিলে, কিয় ইনিশিয়েট কৰিছিলে? মেইনলি সাইটস যোনটো সাইটস এডপ্ট কৰিছিলে, okay? সাইটসৰ ফুল ফৰ্ম কি? look it out, okay? so যদি আপোনালোকে নাজানে সাইটস কি হয়, সাইটসৰ ফুল ফৰ্ম কি হয় আৰু 3rd March World Wildlife Day হিচাপে যে সেলিব্ৰেট কৰে এবাৰৰ 2025 ৰ World Wildlife Day থিমটো কি? so কেবাটাও আমি কোৱেশ্চন পাই গৈছো আজি দিনটোৰ ওপৰতে, so কমেন্ট সেকশনত জনাওক World Wildlife Day যেহেতু আজি হয়, আজি 2025 এই বছৰৰ World Wildlife Day থিমটো কি হয়? Then 3rd March কিয় সেলিব্ৰেট কৰে? Okay, সাইটস টু এডপ্ট কৰিছিলে, সাইটস কি হয়, সাইটসৰ ফুল ফৰ্ম কি, ৰাইট? ইণ্ডিয়া আৰু সাইটসৰ ৰিলেশন কি? যিখিনি ফ্লোৰা এণ্ড ফোনা ৰিলেটেড হয় এইখিনি বস্তু অলপমান আপোনালোকে নিজে চালেও আপোনালোকৰ কাৰণে বস্তুবোৰ মনত ৰখি যাব, ৰাইট? সো কমেন্ট সেকশনত জনাব যে World Wildlife Day এই বছৰৰ থিমটো কি হয়, okay? Okay, so এইটো কুৱেশ্যনৰ আনসাৰটো কোনবাই ক'ব পাৰিব নেকি? এক্সপোৰ্ট প্ৰিপেয়াৰডনেছ ইনডেক্সৰ কোনটো নহয়? Anyone? So এই যোনটো ইনডেক্স সেইটো কোনে ৰিলিজ কৰে? ইট ইজ ৰিলিজ বাই নীতি আয়োগ, okay? নীতি আয়োগ, National Institution for Transforming India, okay? so নীতি আয়োগে ৰিলিজ কৰে, okay? এক্সপোৰ্ট প্ৰিপেয়াৰডনেছ মানে হৈছে যে আমাৰ ইণ্ডিয়াৰ যিবোৰ ষ্টেটছ আছে বা ইউনিয়ন টেৰিটৰিজ আছে, so এক্সপোৰ্টৰ কাৰণে কিমান প্ৰিপেয়াৰ্ড হয়, আমি অসমে এক্সপোৰ্ট কৰিবৰ কাৰণে কিমান প্ৰিপেয়াৰ্ড, so আমাৰ প্ৰিপেয়াৰডনেছটো আমি কোনটো ৰেংকত পাওঁ? so নীতি আয়োগে লঞ্চ কৰে ইণ্ডিয়াৰ যিকেইখন ষ্টেটছ আৰু ইউনিয়ন টেৰিটৰিজ আছে কোনখন ষ্টেট কিমান প্ৰিপেয়াৰ্ড সেইটো ওপৰতে হয় ৰিগাৰ্ড, সেইকাৰণে টাৰ্মটোৱে হয় এক্সপোৰ্ট প্ৰিপেয়াৰডনেছ ইনডেক্স. সো কোনটো প্যাৰামিটাৰ নহয় সুধিছে? পিলাৰ কোনটো নহয় সুধিছে?
কি আছে পিলাৰ পলিচি বিজনেস ইকোসিস্টেম এক্সপোর্ট ইকোসিস্টেম আৰু এক্সপোর্ট পারফরমেন্স সো অবভিয়াসলি এটো যদি আমি গেছও কৰো তাপা আমি কি কৰিব পাৰো এলিমিনেট কৰিব পাৰো ৰাইট কোনটো বস্তু এলিমিনেট কৰিব পাৰো আমি হেলথটো এলিমিনেট কৰিব পাৰো ৰাইট হেলথ কেয়াৰটো এক্সপোর্টৰ কথা নহয় বিকজ মেইন পিলাৰটো আমাৰ পলিচি বিজনেস আৰু এক্সপোর্ট ইকোসিস্টেমে হ'ব ৰাইট সো হেকাৰণে আমাৰ অপশনটো কি হ'ব সি টো আমাৰ ইনকাৰেক্ট ৰাইট নেক্সট কোৱেশ্চন in the context of Article 13, which court has the power to declare a law unconstitutional for contravening fundamental rights? Okay, etia etu amar fundamental rights or hoy. Article 13 hoise eta amar fundamental rights, right? So, amar constitution or juntu part 3, সংবিধানৰ part 3 tat ki ase amar fundamental rights or kotha ase, okay? Amar মৌলিক অধিকাৰ সমূহৰ কথা আছে, right? Article 12 or 35 লকে আমাৰ সংবিধানত কিহৰ কথা আছে ফান্ডামেন্টাল ৰাইটছৰ কথা আছে খুবে ইম্পৰ্টেন্ট আৰু আমাৰ ফান্ডামেন্টাল ৰাইটছ খিনি কি হয় জাস্টিসিয়েবল ইন নেচাৰ মানে যদি আমাৰ সিটিজেন আমাৰ নাগৰিকৰ যদি ফান্ডামেন্টাল ৰাইটছ ভায়োলেট হৈছে তেনেহলে আমি ক'ত যাব পাৰো আমি জুডিশিয়াৰী ওচৰত যাব পাৰো ৰাইট সো এতিয়া আৰ্টিকল 13 ত কি উল্লেখ আছে আৰ্টিকল 13 ত এটো উল্লেখ আছে যে laws inconsistent with the fundamental rights shall be declared null and void. Okay, so null and void. Mane 13 itself 13 কি কয় Article 13 এটো কয় Article 13 তো নিজে এটা fundamental right হয় কিন্তু ই কি কৈছে যে যিবোৰ আমাৰ আইন বনিব যিবোৰ আমাৰ ল বনিব যদি এনেকুৱা কোনোবা আইন বনিছে okay if there is any law যোনটো আমাৰ fundamental rights violate কৰিছে in contravention with fundamental rights. So, তেনেকুৱা lawবোৰ কি হ'ব null and void মানে হে lawটো আমি it will not be implemented মানে হেতু কোনো ধৰণৰ তাৰ অস্তিত্ব নাই বুলি আমি ক'ব পাৰো okay so article 13 এ হেতু কথা কয় okay যোনটো laws inconsistent with fundamental rights হে lawবোৰ null and void হিচাপে ডিক্লেয়াৰ কৰিব পাৰি বুলি article 13 টো কয় okay এতিয়া তাৰে আন্ডাৰত কৈছে যে কোনটো কোৰ্টৰ ওচৰত হে পাৱাৰটো আছে ওকে যে এটা ল আনকনস্টিটিউশনাল মানে unconstitutional okay যে a law unconstitutional for contravening fundamental rights মানে হেতু ultimately যদি fundamental rights ৰ লগত fundamental rights violate কৰি যদি কিবা এটা আইন বনিছে দেন হেতু unconstitutional হেতু সংবিধানিক হ'ব নোৱাৰে হে কথাটো ক'ব কাৰণে পাৱাৰটো কাক দিয়া হৈছে সুপ্ৰিম কোৰ্টক দিছে হাই কোৰ্টক দিছে নে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্ট দুটা কোৰ্টকে দিছে এনিওয়ান এটো এটা ইম্পৰ্টেন্ট টপিক হয় আনসাৰটো কি হ'ব D okay 3 only both Supreme Court and High Courts okay so basically Supreme Court under Article 32 aru High Court under Article 226 so egita khub important hoy because ki hoy ei jun kita article 32 kar hoy Supreme Court under aru 226 hole ami kar under High Court under so egita hoise ami aro ta term use kor yat writ jurisdiction buliu koy writs issue of writs RWRITS writs okay please don't mind my handwriting writs jurisdiction মানে Supreme Court আৰু High Court এ কিছুমান writ issue কৰিব পাৰে writs issue কৰে মানে তেওঁলোকে order কিছুমান উলিয়াব পাৰে যদি নাগৰিকৰ কি হৈছে fundamental rights violate হৈছে right আৰু আমি এই আৰ্টিকেল গিটা থ্ৰু যদি আজি এজন সৰ্বসাধাৰণ নাগৰিকৰ ফান্ডামেন্টাল ৰাইটস ভায়োলেট হৈছে আমি ক'ত যাব পাৰো আমি হাই কোৰ্টৰ ওচৰত যাব পাৰো যে মোৰ এটো মোৰে ফান্ডামেন্টাল ৰাইটটো ভায়োলেট হৈছে আৰু হাই কোৰ্টে 226 নম্বৰ আৰ্টিকেলৰ জৰিয়তে হেখিনি চাব ওকে জাস্টিফাই কৰিব বা যি দৰকাৰী কাম কৰিব সিমিলাৰলি সুপ্ৰিম কোৰ্টে যোনটো আৰ্টিকেল 32 তাৰ আন্ডাৰত সুপ্ৰিম কোৰ্টে কি কৰিব যদি কোনবা নাগৰিকৰ ফান্ডামেন্টাল ৰাইট ভায়োলেট হৈছে তেওঁলোকে হেখিনি চাব ওকে সো আমি এজ এ সিটিজেন আমি কি কৰিব পাৰো যদি আমাৰ ফান্ডামেন্টাল ৰাইট ভায়োলেট হৈছে আমি সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টৰ ওচৰত যাব পাৰো আৰু তেওঁলোকে কোনটো আৰ্টিকেলৰ থ্ৰু তেওঁলোকে পাৱাৰটো ইউজ কৰে সুপ্ৰিম কোৰ্টে 32 থ্ৰু আৰু
হাই কোৰ্টে 226 থ্ৰুৱেদি ওকে আৰু এই দুটা আৰ্টিকুলৰ থ্ৰুৱে যিখিনি অৰ্ডাৰ সুপ্ৰিম কোৰ্টে উলিয়াব পাৰে তেওঁলোকৰ এটা ৰিটৰ জুৰিছডিকশ্যন আছে সেইটো হৈছে ৰিটছ জুৰিছডিকশ্যন ওকে এতিয়া কোৱেশ্চন আহিব পাৰে যে ৰিটছ জুৰিছডিকশ্যন যোনটো কেপাচিটি সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্ট সেই কোনকেইটা আৰ্টিকুলৰ থ্ৰুদি কৰে চ' তেতিয়াও আমাৰ আনচাৰটো এইটোৱে হ'ব যে 32 থ্ৰুদি সুপ্ৰিম কোৰ্টে আৰু হাই কোৰ্টে 226 আণ্ডাৰটি ওকে চ' দুটা আমাৰ সুপ্ৰিম কোৰ্ট হাই কোৰ্ট দুটা কোৰ্টৰ ওচৰতে সেই পাৱাৰটো আছে যে যদি ফাণ্ডামেণ্টেল ৰাইটছ ভাইলেট কৰি যিকোনো এটা আইন বনিছে দেন সেইটো আনকনষ্টিটিউচনেল সেইটো সাংবিধানিক নহয় বুলি তেওঁলোকে ডিক্লেয়াৰ কৰিব পাৰে এণ্ড দিছ ইজ অলছ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট ওকে ওকে বিপ্লৱে অথনিৰ কুৱেশ্যনৰ আনচাৰটো দিছে ভেৰি গুড চাইটছ হৈছে কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ট্ৰেড ইন এণ্ডেঞ্জাৰ্ড স্পিচিছ অফ ফ্ল'ৰা এণ্ড ফনা ৱাইল্ড ফ্ল'ৰা এণ্ড ফনা আৰু থিমটোও কৈ দিছে মৰমীয়া ভেৰি গুড ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন ফাইনেন্স ইনভেষ্ট ইন পিপল এণ্ড প্লেনেট চ' এইবাৰৰ যোনটো আমাৰ ৱৰ্ল্ড ৱাইল্ড লাইফ ডে থিম সেইটো হয় অ'কে চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট অ'কে নেক্সট কুৱেশ্যন কনচিডাৰ দ্য ফলোয়িং statements regarding the nomination process for Padma Awards. Okay, আমাৰ যোনটো Padma Awards, okay, Padma Awards or nomination process or statement হয় প্ৰথম কুৱেশ্যনটো কৈছে যে প্ৰথম ষ্টেটমেণ্টটো কৈছে যে নমিনেশ্যনবোৰ 1 মে পৰা 15 ছেপ্টেম্বৰলৈকে ইনভাইট কৰে নমিনেশ্যনছ আৰ ইনভাইটেড এপ্লিকেশ্যনছ আৰ ইনভাইটেড দ্য প্ৰচেছ ইজ অপেন টু পাব্লিক সকলোৱে নমিনেশ্যনত এপ্লাই কৰিব পাৰে চেল্ফ নমিনেশ্যনছ আৰ নট কনচিডাৰ্ড বুলি কৈছে এই এৱাৰ্ডটো পাবৰ কাৰণে মানুহে নিজৰ নমিনেশ্যন নিজে কৰিব নোৱাৰে বুলি কৈছে তাৰপিছত কৈছে যে যোনবোৰ পদ্মা এৱাৰ্ডছৰ ৰেকমেণ্ডেশ্যন অ'কে সেইবোৰ প্ৰাইম মিনিষ্টাৰৰ ওচৰত ছাবমিট হয় আৰু তাৰপিছত প্ৰেচিডেণ্টে তাক এপ্ৰুভ কৰে অ'কে এই চাৰিটাৰ ভিতৰত কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট সেইটো সুধিছে চ' আমি জানো আমাৰ পদ্মা এৱাৰ্ডছ কি হয় ওৱান অফ দ্য হায়েষ্ট এৱাৰ্ডছ ৰাইট চবতছে হায়েষ্ট যোনটো আমাৰ নেশ্যনেল অনাৰ সেইটো কি হয় ভাৰত ৰত্ন অ'কে দেন আমাৰ যোনখিনি পদ্মা এৱাৰ্ডছ কি আছে আমাৰ পদ্মা বিভূষণ পদ্মাভূষণ আৰু পদ্মশ্ৰী অ'কে চ' প্ৰত্যেক বছৰে আমাৰ এই তিনিটা কেটেগৰীত এৱাৰ্ড দিয়ে ৰাইট চ' আল্টিমেটলি কি হয় যি কমিটি থাকিব পদ্মা এৱাৰ্ডছ কমিটিয়ে কি কৰে নামবোৰ ৰেকমেণ্ডেশ্যন দিয়ে ৰেকমেণ্ডেশ্যনটো ছাবমিট কৰে কাক প্ৰাইম মিনিষ্টাৰক আৰু ফাইনেলি প্ৰাইম মিনিষ্টাৰে সেইখিনি কালৈ পঠিয়ায় প্ৰেচিডেণ্টে আৰু প্ৰেচিডেণ্টে তাৰপিছত এপ্ৰুভ কৰিব আৰু ফাইনেলি এৱাৰ্ডছখিনি প্ৰস্তুত কৰে ৰাইট চ' কোনটো হ'ব ষ্টেটমেণ্ট কাৰেক্ট এনিৱান এবাৰ 2025ত ৰিচেণ্ট লাষ্ট যোনটো মানে এৱাৰ্ডছ দিলে টোটেল কিমান এৱাৰ্ডছ দিছিলে কোনোবাই ক'ব পাৰিব নেকি এনিৱান 139টা এৱাৰ্ডছ দিছিলে অ'কে 7টা পদ্মা বিভূষণ ৰাইট দেন আই থিংক 9টা পদ্মা ভূষণ আৰু 19টা পদ্মা বিভূষণ আৰু আই থিংক 114টা পদ্মশ্ৰী দিছিলে এইটো অকণমান চেক কৰিলে হ'ল আই থিংক টোটেল 139টা দিছিলে পদ্মা এৱাৰ্ডছ লাষ্ট অ'কে অ'কে অপশ্যন চি অ'কে ঠিক আনচাৰটো কি হ'ব 1, 2 and 4 অ'কে কিয় বাকি ষ্টেটমেণ্ট কেইটা কাৰেক্টে হয় কোনটো ইনকাৰেক্ট হয় 3টো ইনকাৰেক্ট বুলি কৈছে কিয় ইয়াত কৈছে যে সেলফ নমিনেশনস আৰ নট কনসিডাৰ্ড নট আছে অকমান ভালকে ষ্টেটমেণ্ট পঢ়িব লাগে যেতিয়া বেছি ষ্টেটমেণ্ট থাকে আমি কোৱেশ্চনটো একদম ভালকে চাব লাগে যে কোট নট কোট অনলি অল এই টাৰ্মবোৰ আমি চাব লাগিব এটা বহুতৰ কনফিউজন হ'ব ইয়াত কৈছে যে সেলফ নমিনেশনস আৰ নট কনসিডাৰ্ড মানে এটো ভুল সেলফ নমিনেশন কনসিডাৰ কৰে ওকে মানুহে নিজে নিজৰ নমিনেশ্যন দিব পাৰে অনলাইন পৰ্টেলটো যোনটো আছে তাতকৈ নিজে যদি ভাবে যে ইমানখিনি কেপেবল হয় পদ্মা এৱাৰ্ডছ পাবৰ কাৰণে দেন নিজৰ সেই এপ্লিকেশ্যন ফৰ্ম নিজকে নিজে নমিনেট কৰিব পাৰে কিন্তু ইয়াত কি কৈছে নট চ' সেইকাৰণে এইটো ষ্টেটমেণ্ট ভুল ওকে আৰু য়েছ 1 মে পৰা 15 ছেপ্টেম্বৰলৈকে থাকে পৰ্টেল খোলা থাকে নমিনেশ্যন ফাইল কৰিব পাৰে ওকে পাব্লিক সকলো কাৰণে অপেন এইটো নহয় যে অকল সিলেক্টেড মানুহে পাৰে কৰিব কাৰণে ৰাইট আৰু দেন কোনে কমিটিখনে পদ্মা এৱাৰ্ডছ কমিটি যোনখন থাকিব তেওঁলোকে প্ৰাইম মিনিষ্টাৰক ছাবমিট কৰিব এণ্ড প্ৰাইম মিনিষ্টাৰে ফাইনেলি প্ৰেচিডেণ্টক দিব আৰু প্ৰেচিডেণ্টে এপ্ৰুভ কৰি পেলাই এৱাৰ্ডছখিনি প্ৰেজেণ্ট কৰে অ'কে চ' সেইকাৰণে আনচাৰ নম্বৰ বি নেক্সট ইন হুইচ ইয়াৰ ৱাজ দ্য কাজিৰঙা নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ্ড এ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট এইটো বহুত ইজি কুৱেশ্যন বিকজ এইটো ৰিপিটেডলি APSCয়ে সুধিয়ে আছে অ'কে কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনতো সুধিছে ডিপাৰ্টমেণ্টেল এক্সামবোৰতো সুধিছে আৰু প্ৰিলিমছত সুধিয়ে আছে ৰাইট চ' কি হয় আনচাৰটো
Anyone? Okay, yes, Maina, very good. It's answer to give 1985. Very important. Ketia UNESCO World Heritage Site declare korisile 1985. Okay, so Kaziranga, Manas, Dibrusoikhya and all jungikhon amar Asomor national parks ase, right? Amar recent ekhon notun national park announce korisile, cabinet e decision loisile hoy na je কি হয় national park khon naam tumhe kobo paribo notun ekhon national park declare kobo karone officially cabinet e decision loisile. Anyone? Sikhna Jalao National Park, right? I think spelling too hoisen, I am not sure. Sikhna Jalao National Park. So kun code ase located. A recent cabinet decision loisile je ekhonok amar Asomor ekhon national park declare kobo karone, right? Cabinet official decision disile, right? So etu ami updated thakato khub necessary, right? Yes, good. Biplobe koise answer. Next, what is the total capacity of the SJVN Green Energy Limited solar power project in Sonitpur, Assam? Okay, so A is into SJVN Green Energy Limited or solar power project. So ami yar prai gom palu je code ase etu Sonitpur tare total capacity kiman hoy hudise. Anyone? So etu eta SJVN to eta mini ratna hoy, thik ase eta mini ratna navaratna thake junbu amar central public sector enterprise, right? Etu eta central public sector enterprise hoy. Okay, so tare eta category hoy mini ratna schedule 1 ot ase. So yare juntu total capacity ki hoy hodise, answer to ki hobo 50, right? 50 megawatt. Okay, so very good. Maina answer to this. So foundation stone last 23 last of all 24 first I think in 24 March 2024 March mahat I think amar CMA tare foundation stone clean inauguration korisile. So this is also very important. Okay, then next question, which project in Assam received a $452 million loan from World Bank? Okay, World Bank opera $452 million receive korise kunba ta Asomor project. Eta kuntu project hudise option ase Assam Rural Development Program, Assam Resilient Rural Bridges Program, then Assam Urban Connectivity Project ase aru tar pisot ase Assam Cultural Improvement Scheme. Okay, so ki hobo answer to? Anyone? Answer to hoy Assam Resilient Rural Bridges Program aru kune aid korise World Bank. Okay, so World Bank actually World Bank eta group ase, thik ase World Bank or headquarter code hoy Washington DC. Thik ase eta World Bank group buli eta group of 5 institutions. Okay, 5 organization, 5ta organization mili pela ami ki kom World Bank group buli kom. Aru World Bank or headquarter code ase Washington DC. Okay, so kunbae jikono eta groupor naam kobo paribo niki? Is a 5ta group of institution mili play World Bank group form hoise. So jikono eta, anyone? So ki ase IBRD ase. Ki hoy IBRD? Eta to ase IBRD, thik ase? Aru kunbai kobo paribo? IDA ase. Then ase IFC. Okay, tar pisot ase MIGA, MIGA. Okay, saida hol aru da, anyone?
আৰু এটা আছে ICSID সো এইগিটা এক্ৰনিম হয় সো এই চাৰিটা অৰ্গেনাইজেচন একেলগে লগ লাগি ইনষ্টিটিউট হৈ প্লাই ওয়াৰ্ল্ড বেংক গ্ৰুপ বুলি কওঁ সো গ্ৰুপ অফ 5 G5 মানে গ্ৰুপ অফ 5 বুলি কয় ওয়াৰ্ল্ড বেংক গ্ৰুপ পাঁচটা ইনষ্টিটিউচন পাঁচটা অৰ্গেনাইজেচন মিলি এই গ্ৰুপটো ফৰ্ম হৈছে সো ইন্টাৰনেশ্যনেল ডেভেলপমেন্ট এছ'চিয়েশ্যন ইন্টাৰনেশ্যনেল বেংক ফৰ ৰিকনষ্ট্ৰাকচন এণ্ড ডেভেলপমেন্ট আছে ৰাইট মিগা আছে মাল্টিলেটাৰেল ইনভেষ্টমেন্ট গ্যাৰান্টি এজেন্সি আছে সো ফুল ফৰ্ম গিটা অলপ জানি থলেও ভাল হয় প্লাস এটলিষ্ট এক এক্ৰনিম গিটা জানিলে ভাল বিকজ মেবি আহিব পাৰে এক্সামত যে যদি ওয়াৰ্ল্ড বেংক গ্ৰুপ বুলি কওঁ কোন গিটা অৰ্গেনাইজেচন মিলি ওয়াৰ্ল্ড বেংক গ্ৰুপ হয় সেইখিনি আমি জনাটো খুব নেসেসারি আৰু হেডকোয়াৰ্টাৰ কোড আছে ওয়াশিংটন DC ৰাইট ওকে নেক্সট কোৱেশ্চন what is the height of the statue of valor of লাচিত বৰফুকন in যোৰহাট আমি নিউজটো পাইছিলুৱে আমাৰ লাচিত বৰফুকনৰ যোনটো ষ্টেচু এটো কি কয় ষ্টেচু অফ ভ্যালৰ ৰাইট আৰু যোৰহাটত আছে কিমান হাইট হেতু দিছে তো আমি obviously এখিনি জানিব লাগে নেসেসারি হয় এনিওয়ান yes good 125 feet মাইনা very good so নৰেন্দ্ৰ মোদী আমাৰ আনভিল কৰিছিল ৰাইট আমি লাচিত বৰফুকনৰ যোনটো ষ্টেচু এটো কি বুলি কওঁ ষ্টেচু অফ ভ্যালৰ ওকে এটো আহিব পাৰে ওকে তেনেকে আমাৰ যিবোৰ ষ্টেচুজ আছে ওকে ষ্টেচু অফ ইউনিটি আছে ৰাইট হে যোনকিটা আমাৰ ইণ্ডিয়াত পপুলাৰ ষ্টেচু আছে হে ষ্টেচু কিটা কোনজনৰ ষ্টেচুটো কি বুলি কয় আৰু কোন ডিস্ট্ৰিক্টত আছে বা কোনখন ষ্টেটত আছে হাইট কিমান হেখিনি জনাটো খুব নেসেসারি ৰাইট ষ্টেচু অফ ইউনিটি যোনটো আছে হেতুৰ আমাৰ হাইট কিমান ৰাইট হেখিনি আমি চালে অলপ ৰিভাইজ কৰিলে আমাৰ কাৰণে ভাল Next, what is the total length of the Barauni Guwahati natural gas pipeline? Yetur total length kiman hudise? So enokar dhৰণৰ question আমি expect কৰিব পাৰো because যেহেতু it's related to public sector enterprise or APDCL and AAO, right? So তেনেকুৱা আমি electricity related to কিছুমান এনেকুৱা question পাম so বা এনেকুৱা ধৰণৰ question আমি expect কৰিব পাৰো গতিকে আমি কিছুমান এনেকুৱা question লৈছো ইয়াৰে answer টো কি হ'ব 718 কিলোমিটাৰ okay Next question, what is the new capacity of the Digboi refinery after expansion? Junto amar Digboi refinery. Okay, ketia commission hoisile? Etu very important. Commission hoisile 1901. Okay. Ki hoy? One of the oldest ki hoy? Oil refinery core. Asia, right? Haine? Notun expansion kora pisot notun capacity to ki hodise? Answer to hobo 1.0 million metric tons per annum okay so expand kori pele agote kiman asile 0.65 million metric tons per annum asile etia 1.0 mane 1 million metric tons per annum koise okay so this is also very important then next question which of the following statements about the moidams of Assam is incorrect okay incorrect kuntu hudise moidam okay আমাৰ যোনখিনি মৈদাম নিউজত ৰিসেন্টলি আছিল ৰাইট আহোমৰ বিউৰিয়েল সাইট হয় না আহোম যিখিনি ৰজা আছিল তেওঁলোকৰ বিউৰিয়েল সাইটস ওকে হয় না সৰাইডো যোনখিনি মৈদাম আমাৰ কিয় নিউজত আছিল বিকজ ইউনেস্কো মানে আমাৰ ইউনাইটেড নেশনস কি কৰিছিল ওয়াৰ্ল্ড হেৰিটেজ লিষ্টত হয় না কিমান নম্বৰত আহিছে আমাৰ মৈদামখিনি World Heritage List যোনখন ডিক্লেয়াৰ কৰে ইউনাইটেড নেশনসে সো তাৰে আমাৰ তাতে আমাৰ ইনক্লুড হৈছে হয়নে মৈদামস খিনি হয়নে সৰাইডো মৈদামস খিনি সো World Heritage List যিখিনি World Heritage Sites আছে ওকে ৰাইট সো হে যোনখন লিষ্ট এখন প্ৰিপেয়াৰ কৰে ইউনাইটেড নেশনসে তো তাতে ইনক্লুড হৈছে ৰাইট যদি আমি ইন্ডিয়াৰ ফালৰ পৰা চাও কিমান নম্বৰ হয় মৈদামস খিনি 43rd ঠিক আছে 43rd নম্বৰ মানে সৰাইডো ইনক্লুড কৰি আমাৰ টোটাল ওয়াৰ্ল্ড হেৰিটেজ লিষ্টত ওয়াৰ্ল্ড হেৰিটেজ সাইটত ইন্ডিয়া কিমান কেটা আছে 43 টা ওকে আৰু যদি আমি অসমৰ কথা চাও অসমৰ কাৰণে হল 3rd ৰাইট আমাৰ কি আছে কাজিৰঙা নেশনেল পাৰ্ক আছে আৰু মানস ওয়াইল্ড লাইফ সেঞ্চুৰী আছে হে দুটাৰ লগত আমাৰ মৈদাম খিনিও এতিয়া কি হৈছে ওয়াৰ্ল্ড হেৰিটেজ সাইট হিচাপে ডিক্লেয়াৰ হৈছে ৰাইট ৰিসেন্ট ওকে
কোনটো স্টেটমেন্ট ইন কোনকিটা স্টেটমেন্ট ইনকাৰেক্ট হৈছে প্ৰথমটো হৈছে যে মৈদামছবোৰ কেতিয়া কনস্ট্ৰাক্ট কৰিছিলে 13th centuryত কনস্ট্ৰাক্ট কৰিছিলে আলটিমেটলি আমাৰ আহোমখিনিয়ে যেতিয়া ৰুল কৰি আছিল ৰাইট ইনিশিয়ালি ওকে দেন মৈদামছ আর burial structure হয় আহোম ডাইনেষ্টি ওকে তাৰপিছত কৈছে মৈদামছ আর প্ৰাইমেৰিলি ডোম শেপ স্ট্ৰাকচাৰ ডোমৰ শেপত আছে ওকে যোনটো মৈদামৰ আমাৰ শেপ বিলাক আৰু কৈছে যে মৈদাম were recognized by the UNESCO for contribution to regional cuisine ওকে ৰিজনেল কুইজিনৰ কাৰণে খাদ্যৰ কাৰণে তাক ইউনেস্কোয়ে ডেজিগনেট কৰিছে বুলি কৈছে সো অবভিয়াসলি আমি ইয়াৰ পৰা গমেই পাইছো যে কোনটো স্টেটমেন্ট ইনকাৰেক্ট ৰাইট আনসাৰটো কি হ'ব এটা ইনকাৰেক্ট হৈছে আৰু হেতু কি হৈছে লাষ্টৰ যোনটো স্টেটমেন্ট বিকজ আমাৰ কিহৰ কাৰণে মৈদামখিনিক ডেজিগনেট কৰিছে ওয়াৰ্ল্ড হেৰিটেজ লিষ্টত ফৰ देयर আৰ্কিটেকচাৰাল এণ্ড হিষ্টৰিকেল সিগনিফিকেন্স ৰাইট যিখিনি আৰ্কিটেকচাৰ বা হিষ্টৰিকেল যোনটো সিগনিফিকেন্স আহোম ডাইনেষ্টিৰ এটা বিউৰিয়েল স্ট্ৰাকচাৰ হয় যিবোৰ হয় তাতে যোনবোৰ ৰজাৰ বা বাৰী কৰি বিউৰিয়েল সাইটছবোৰ যোনবোৰ আছে ৰাইট সো সেইখিনি আৰ্কিটেকচাৰাল বা হিষ্টৰিকেল সিগনিফিকেন্সৰ কাৰণে তাক ওয়াৰ্ল্ড হেৰিটেজ লিষ্টত আমাক ইনক্লুড কৰিছে আমাৰ কিউজিন বা খোৱা খাদ্যৰ কাৰণে কৰা নাই হয়নে সো হেতু ইনকাৰেক্ট আৰু বাকিকেইটাটো অবভিয়াসলি কাৰেক্ট 13th century পৰা কনস্ট্ৰাক্ট হৈছিলে বিকজ যদি আমাৰ প্ৰথম সুকাফা আহিছিলে হেতু সময়ত হয়নে দেন বিউৰিয়েল স্ট্ৰাকচাৰে হয় ৰাইট তাৰ পিছত ডোম শেপ বা কনিকেল শেপ হয় ৰাইট আৰু এটো আমাৰ কি হয় 43rd নম্বৰ হয় ৰাইট ইণ্ডিয়াৰ ভিতৰত 43rd নম্বৰ then last question regarding the Assam state public finance institutional reforms okay aspire small e aspire under the restart program okay which statements are correct কোনটো সুধিছে এটা প্ৰথমটো কৈছে যোনটো aspire program Assam state public finance institutional reforms হেতু world bank এ ফান্ড কৰিছে বুলি কৈছে okay next কৈছে যে এটোৱে কিহত ফোকাস কৰে on investment in critical sectors to induce growth development and employment okay growth development and employment হব কাৰণে তেওঁলোকে ইনভেস্ট কৰে আৰু কৈছে যে এটো কোনে মেনেজ কৰে এক্সক্লুসিভলি প্ল্যানিং কমিশনে মেনেজ কৰে বুলি কৈছে কোনগিটা স্টেটমেন্ট কারেক্ট সুধিছে anyone so answer to কি হ'ব 1 and 2 correct because কোনে ফান্ড কৰে এসপায়াৰ টু ওয়ার্ল্ড ব্যাংকে ফান্ড কৰে রাইট কিহত ফোকাস কৰে ক্রিটিক্যাল সেক্টর বিলাকত ফোকাস কৰে গ্রোথ ডেভেলপমেন্ট আৰু এমপ্লয়মেন্টৰ কাৰণে এমপ্লয়মেন্ট জেনাৰেশনৰ কাৰণে গ্ৰোথৰ কাৰণে ডেভেলপমেন্টৰ কাৰণে আৰু এসপায়াৰ টু এটা এক্সটাৰ্নালি এডেড প্ৰজেক্ট হয় ওকে মানে এক্সটাৰ্নালি এডেড মানে ওয়ার্ল্ড ব্যাংকে ফান্ড কৰিছে ৰাইট সো এটো বাহিৰৰ পৰা ফান্ডিং হয় বাহিৰৰ পৰা এড হয় তো ইয়াতে প্ল্যানিং কমিশনৰ কোনো ইনভলভমেন্ট নাই আৰু প্ল্যানিং কমিশন অলৰেডি আমাৰ স্ক্র্যাপ কৰিছে হয় না প্ল্যানিং কমিশন আগতে আছিল এতিয়া আমাৰ কি হৈ গল এতিয়া আমাৰ ৰিনেম কৰিছে নতুনকৈ কি ফৰ্ম হৈছে নীতি আয়োগ ফৰ্ম হৈছে ঠিক আছে আগতে আসলে প্ল্যানিং কমিশন হেতু স্ক্র্যাপ কৰি আমাৰ নীতি আয়োগ ফৰ্ম হল সো অবভিয়াসলি এটো স্টেটমেন্ট ইনকারেক্ট ঠিক আছে ওকে সো আই হোপ এখিনি হেল্পফুল আছিল সকলো কাৰণে সো আজিৰ কাৰণে আমাৰ ইমানখিনি সো I hope information to helpful আছিল আৰু যদি কিছুমান কোৱেশ্চন মই মাজত কৰিছো যদি আনসাৰটো কোৱা নাই আপোনালোকে কাইন্ডলি কমেন্ট সেকশনত আনসাৰটো জনাওক এন্ড আপোনালোকৰ যাতে এখিনি হেল্প হয় আৰু আমি আৰু এনেকে সিৰিজ লৈ আহিম যদি লাইভ এংগেজ হৈ থাকে আপোনালোকৰো ভাল আৰু যদি কিবা বেলেগ ডাউট থাকে বা কোৱেৰি থাকে আমাক কমেন্ট সেকশনত জনাব সো থ্যাংক ইউ ফৰ ওয়াচিং থ্যাংক ইউ এভৰিওয়ান